the Lord. Hallelujah. Hallelujah. Praise the Lord. Okay, look, sagatam janaisu amar anusthan prarthna homily. Ami asha koru apnar sokole ishwar ashirbadot kushole ase. Aru ami aji punorbar apnalokor agoloi ishwaror bakyo roi logote prarthnare ami agbari aisu jate ami apnalokor babe prarthna korbo paru aru apnaloke janisor ashirbad pai. Sampai sampai amar ei anusthan duta bosor ei mahot bhori dilo tei bosor pura hol aru hei karone ei dui bosor ji amar anusthan tu sampurna hol ami ei anusthan tu eta amar ei series ei mahot ami shesh korim amar oha ji mahor pora ami kichu din এই প্রোগ্রাম যে আমার আওয়ার অফ প্রেয়ার আমি কিছুদিনের কারণে বিরতি লম দুই বছর আমি সম্পূর্ণরূপে এই প্রোগ্রামটো কৰিলো ঈশ্বৰে আশীর্বাদ কৰিলে আর আপোনালোকে আমার সহায় হল আমার লগত থাকিলে আপোনালোকক ঈশ্বৰে আশীর্বাদ কৰিলে আমি আকৌ আহিম আপোনালোকৰ মাজলৈ নতুন সিরিজ নতুন আমার উৎসাহে পুনর্বার আমি আহিম কিন্তু এই মাহত আমি হেক যেটি শুক্রবার হব আমার এই দুই বছরিয়া এই অনুষ্ঠানটি আমি কিছু সময়ের কারণে আমি স্থগিত রাখিম আমার বাবে প্রার্থনা করব আর আজি আমি সকলকে পুনর্বার স্বাগতম করছি ওয়েলকাম টু আওয়ার আওয়ার অফ প্রেয়ার অনলাইন সার্ভিস দোজ হু হ্যাজ জয়নিং আস থ্রু দিস Facebook Live, I welcome all of you in the mighty name of our Lord and Savior Jesus Christ. Now as we are, as usual, we used to start our service with prayer. So I request the arena to read out a Bible verse and pray the opening prayer. Now time to Rina. Praise the Lord. Hallelujah. Hallelujah. Praise the Lord. परमेश्वर का धन्यवाद देता हूँ जब परमेश्वर ने हमें आशीष किया असुंदर समय हमें दिया परमेश्वर ने जो परमेश्वर का नाम को ऊंचा करने के लिए और उसका चरणों में आकर जो हमें प्रार्थना करने के लिए जो समय हमें परमेश्वर ने दिया और कोटि कोटि बार मैं धन्यवाद देता हूँ और आप लोग को भी मैं धन्यवाद देता हूँ ये सर्विस जो हम लोग ले रहे हैं जो पास्टर ने कहा जो दो साल पूरा होने वाला है আমি দুবছর পুরা হব কেনে আছে আমার এই প্রোগ্রামটো আমি লোয়াটো তো ইমান সোনকালে গল আমি গমে নাপাল এরকেনে আমি ইমান বিজি হয়ে গলো তো ঈশ্বরক ধন্যবাদ দিছো আর এটা হোক আমি এটা বাক্য করি পেলে আজি ইভিনিং সার্ভিসটো আমি স্টার্ট করি এটা আমি বাক্যটো লৈছে মার্ক চ্যাপ্টার 12 ভার্স 29-30 जो मैं वचन लिया हूँ मरकुस चैप्टर 12 वर्स 29 यीशु ने उसे उत्तर दिया सब आज्ञा में से यह मुख्य है हे इज़राइल सुन प्रभु हमारा परमेश्वर एक ही प्रभु है और तू प्रभु अपने परमेश्वर से अपने सारे मन से और अपने सारे प्राण से और अपनी सारी बुद्धि से और अपनी सारी शक्ति से प्रेम रखना और यह दूसरी यह है तू अपने पड़ोसी से अपने समान प्रेम रखना इससे बड़ी और आज्ञा नहीं प्रभु यीशु বচন কাপার আশিসে ঈশ্বর বাক্য পট আশীর্বাদ থাকো প্রার্থনা করো প্রেজ দ্য লর্ড প্রেজ দ্য লর্ড প্রেজ দ্য লর্ড হালেলুয়া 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 পবিত্র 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 ঈশ্বর আপনার ধন্যবাদ দিছো আপনার স্তুতি আপনার মহিমা আপনার গৌরব আর প্রশংসা হোক আপনার পবিত্র নামটি যুগে যুগে থাকো হে পবিত্র ঈশ্বর হে স্বর্গ আকাশ পৃথিবী বনাওতা মালিক আপনার ওচৰত মই নিবেদন আর প্রার্থনা করছো প্রভু পরমেশ্বর আপনি দয়া কৃপা করা আপনার অনুগ্রহ হাত আমার উপর রাখা কেনে
আজি গুটি দিনটো আপুনি আমাক নিৰাপত্তিকে চলাই এখন দিয়া আপোনাৰ উচ্চ ছাপিব কেনে সুন্দৰ সময় সুযোগ দিছে তাৰ কাৰণে ধন্যবাদ দিছো প্ৰাৰ্থনা কৰিছো প্ৰভু আমি অহুচি হৈ থকা মানুহ আমি যিমান ভুল ভ্ৰান্তি কৰিছো স্বৰ্গৰ পিতা মোৰ ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ক লগতে পাষ্টৰ সকলো ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ক আমাৰ অনলাইনত যি ভাই ভনী হিচাপে প্ৰগ্ৰামটো পিতা উপস্থিত আছে প্ৰগ্ৰামত প্ৰভু তেওঁলোকৰ ভুল ভ্ৰান্তি ক্ষমা কৰা জানি আঞ্জান কৰা দায়িত্ব কৰা কেনে আমাৰ প্ৰত্যেকজনৰ পাপটো ক্ষমা কৰে আমাৰ মাজত থকা যিমান দুষ্ট আত্মা অসুচি আত্মা পাপ আত্মা চব যিচুকৃষ্ট নাপায় চেৰাম তেওঁ ওলাই পেলাই দূৰে যা ইয়াত চাউণ্ড ছিষ্টেম লাইট ছিষ্টেম বা বাধা দিয়া নেটৱৰ্কৰ প্ৰব্লেম আনি দিয়া যিচুকৃষ্ট নাপায় যা আমাৰ প্ৰাৰ্থনা চ ঈশ্বৰ ওচৰত যাবকে নিদিয়া আখির পাতে দি প্রত্যেকজন ওপর আশীর্বাদ করে দিও প্রভু আর মঞ্চ স্থির হব কেন দিয়া যে আপনার বাক্য লো পেলে আহব আপনার ডাকে জীবা আপনি থাক আর কি কবলে কেন আছে আপনি তাক সমাধ দিব আর যদি বাক্য প্রত্যেক মন ভিনিব আর রিপেন্টেন্স হব কেন দিব আর কবি আমি যে সাবজেক্ট প্রার্থনা করি আপনি প্রার্থনা শুনে পেলে সুস্থতা আপনি দান করব আর প্রভু আপনার ওসব চাপিব পারিব এনে আশীর্বাদ করে লোক প্রভু এই সার্ভিসটো প্রথমে পালে বোলে লাস্টলৈকে মই আপোনাৰ হাতত সোধাই দিছো প্ৰাৰ্থনা নাজৰে প্ৰভু যীশু নামত কৰিছো আমেন থ্যাংক ইউ প্ৰাৰ্থনা লিডিং কৰাৰ কাৰণে আৰু আমি সঁচাকৈ বহুত সুখী আৰু আনন্দিত যে দুটা বছৰ আমাৰ পাৰ হৈ গ'ল আৰু আমি এই বছৰ পাৰ হৈ যোৱা বছৰটো আমি গম নাপালো কেতিয়াই আমাৰ এই বছৰ পাৰ হৈ গ'ল আৰু ঈশ্বৰে আপোনালোকৰ দৰে বহুত ব্যক্তিসকলক আশীৰ্বাদ কৰিছে আজি এটা বহুত ডাঙৰ টেষ্টিমনি আমি লম আমাৰ ওচৰত আছে বহুত ডাঙৰ এটা সাক্ষ্য ঈশ্বৰে এজন ব্যক্তিৰ জীৱনত তেল পানীৰ যোগেদি এজন ব্যক্তিৰ জীৱনত এই যি আমাৰ অনলাইন কিন্তু তেওঁলোকে অফলাইনত এই ভিডিঅ'টো তেওঁলোকে জইন কৰিলে লগতে কেনেকে আমাৰ এই ৰেকৰ্ডিং ভিডিঅ' চাইও মানুহে আশীৰ্বাদ পাইছে তাক আমি আজি এই অনুষ্ঠানত সাক্ষ্য হিচাপে আনিম আৰু গড ইজ এ গড অফ ৱণ্ডাৰ ৱৰ্কিং সো ইটছ এন এভৰিডে ৱেন আই প্ৰিচ আই ইউজ টু সে There is nothing impossible in His sight. There is nothing impossible in His sight because He is one who is doing everything. He is able to do. Amar Ishwore sokolo bilak kam amar jibonot koribo pare. Ar hei karone ami prottektu somoyote teor upor bishwas rakhu. Ami chinta বা আমার এংজাইটি কি হব কি নাই বহুখিনি লৈ আমি কি করু চিন্তা হৈ থাকে কিন্তু যেতিয়া আমি সকলো চিন্তাৰ ভাৰ তেওঁক সোধাই দিওঁ কাষ্ট ইয়োৰ বাৰ্ডেন আন টু দ্য লৰ্ড আপোনাৰ সমস্যা যেতিয়া তেওঁক সোধাই দিয়ে তেতিয়াই তেওঁ আপোনাৰ হৈ চিন্তা কৰিবলৈ আৰম্ভ কৰে It is God who just started thinking about you when you just give Him all your problems, burden. আপোনাৰ চিন্তাটো তেওঁক আপুনি সোধাই দিয়ক আৰু কিন্তু আপুনি নিজৰ কৰ্ম নিজৰ প্ৰাৰ্থনা বাইবেল অধ্যয়ন ঈশ্বৰৰ লগত যেনেদৰে লাগি থাকিব লাগে সকলোবিলাক নিৰন্তৰে কৰি থাকিব কিন্তু নিজৰ চিন্তাৰ ভাৰ আপুনি তেওঁক দিব ফিলিপিয়া বাইবেলত এটা অধ্যায় আছে ফিলিপিয়া
Sariyodhai aru Honespot. Philippians chapter 4 verse 19. English Bible likha ase, and my God will supply every need of yours according to his riches in glory in Christ Jesus. Ohomia Bible likha ase, aru mor Ishwore tumalukor hokolu obhab pratapere nis dhon onukhare Khristo Jisut purno koribo. Ishwore aji apunak dibo, teu koise moi dim pura korim. Kintu jetia ami teur uporot biswas rakhu Khristo Jisu namere prarthana koru, tetiai amar obhab, yate ohomia Bible likhise, mor Ishwore tumalukor hokolu obhab, hokolu obhab mera jo parmeshwar tumhara har ek jo zarurat hai, har ek zarurat ko apne jo glory, jo uska mahima ka anusar, apna jo riches, jitna uska paas dhan sampatti hai, usko leke yeshu masih ke dwara tumhe pradan karega. Gotike amar bishwas Khristor uporot ami jetia rakhu aru jetia prarthana koru, tetia Ishwore amar obhab bilak dekhi Khristor jugedi amak dan kore. Ami Khristor Jisur jugedi kiyo Ishwor chole jao? Kiyonu jetia Bible poru, tetia Bible ot lekha ase, hokolu sorgo aru prithibir hokolu khomota mok diya hol. এই কথা প্রভু যীশুয়ে তেওঁৰ বিশ্ববিলাকৰ আগত প্ৰকাশ কৰিছে. All the authority in heaven and on earth has given to me. আকৌ যোহনৰ পুস্তকত লিখা আছে যে মোৰ নামেৰে যদি তোমালোকে কিবা খুজিবা তাক তেওঁ তোমালোকক দান কৰে. In my name, মোৰ নামেৰে. সেইকাৰণে আমি যেতিয়া প্ৰাৰ্থনাটো পিতৃ স্বৰ্গত ৰাখো কিন্তু হেখত আমি কওঁ এই সকলো প্ৰাৰ্থনা আমাৰ উদ্ধাৰকৰ্তা প্ৰভু যীশু খ্ৰীষ্ট নামেৰে জনাইছো আমেন আমেন বা আমেন এই শব্দটোৰ অৰ্থ হৈছে সিদ্ধ হ'ল মোহৰ মাৰি দিয়া গ'ল অৰ্থাৎ আমি যি প্ৰাৰ্থনা কৰিলো এই সকলো প্ৰাৰ্থনাটো মোহৰ লগাই দিয়া গ'ল আমেন হ'ল সিদ্ধ হ'ল আর এই প্রার্থনা খিনি উত্তর আমি পালো আর যদি আমি বিশ্বাস করো যে এই প্রার্থনা উত্তর আমি পালো তেতিয়া আমার জীবনত এই যদি খুজিলো আমি তা সিদ্ধ হওয়াটো দেখি বলে পাম ইসিলে আপকো জব আপ প্রার্থনা করতে হে আপকো ইয়ে ইয়াদ রাখনা চাহিয়ে আপ তিন জো চিজো কো আপকো ধ্যান রাখনা চাহিয়ে আপ পহলা বাত হে আপকো পবিত্র আত্মা রিসিভ করনা হে আপুনি পবিত্র আত্মা গ্রহণ কৰিব লাগে পবিত্র আত্মা গ্রহণ কৰিব লাগে পবিত্র আত্মা গ্রহণ কৰিব কাৰণে খ্ৰীষ্টৰ ওচৰত আপুনি ক্ষমা খুজিব লাগে মানুহৰ গাত আত্মা নাথাকে মানুহৰ গাত প্ৰাণ থাকে যাক আমি আমাৰ যেটো আমি আত্মা বুলি কওঁ অৰ্থাৎ আত্মা নহয় প্ৰাণ আমাৰ ভিতৰত প্ৰাণ থাকে আৰু পবিত্র আত্মা ঈশ্বরৰ লগত থাকে আমি দুর্বল আমি সকলো ক্ষেত্রত দুর্বল সেই কারণে পবিত্র আত্মা যেতিয়া আমি যীশু খ্রিস্টৰ ওচৰত ক্ষমা খোজো নিজৰ নিজৰ পাপ সমূহ যেতিয়া আপুনি বিছনাত আছে বেমাৰ হৈ আছে আপুনি সেই দিনটো গালি পাৰি লাভ নাই যে সেই দিনটো মোৰ কাৰণে কুলকনিয়া দিন বা বেয়া দিন আছিলে বা হে সময়টোৰ কাৰণে এনেকুৱা আছিলে হে ব্যক্তিজনৰ কাৰণে মোৰ জীৱনত এনেকুৱা হ'ল আপুনি সেই দিনটোক দুখী লাভ নাই কিন্তু যেতিয়া আপুনি বিছনাত আছে বেমাৰত আছে কষ্ট পাই আছে আপুনি ক্ষমা খোজ প্ৰভু মোৰ ভুলৰ কাৰণে মোৰ অপৰাধবিলাকৰ কাৰণে পূৰ্বপুৰুষৰ পৰা নামি অহা পাপসমূহৰ কাৰণে আজি মই ভুগিছো মই জানি বা নাজানি কৰা পাপৰ কাৰণে মই ভুগিছো আপুনি তেওঁৰ ওচৰত ক্ষমা খোজ আপুনি ক্ষমা খুজি থাকক আপুনি এটো নহয় যে আজি অলপমান কইলো ক্ষমা খুজি থাকক ক্ষমা খুজি থাকক ক্ষমা খুজি থাকক সকু পানী উলাই আহিব দিও
যেতিয়া আপুনি ক্ষমা খুজি থাকিব গৈ থাকিব তেতিয়া আপোনাৰ পাপসমূহ ক্ষমা হৈছে বুলি কেনে গম পাব আপোনাৰ ওপৰত ঈশ্বৰ অনুগ্ৰহ আহিব বেমাৰ বিলাক লাহে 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 আপোনাৰ জীৱনৰ পৰা আঁতৰি গৈ থাকিব যিদৰে পাপসমূহ ক্ষমা হ'ব আপোনাৰ সমস্যা বিলাক দূৰ হ'ব আপোনাৰ যি বেমাৰ বিলাক আছে সুস্থতা লাভ কৰিব হে যেতিয়া সুস্থ শরীর হয় এজন মানুষ জব আপনি ঠিক হে আপনার কোনো বিমার নেই আপনার কোনো সমস্যা নেই হে তো আপ ইস সময় উস বাতো কো ধ্যান রাখনা চাহিয়ে अगर मैं बीमार हो जाऊंगा तो उस समय मैं प्रार्थना करने नहीं सकूंगा मेरा जो प्रॉब्लम है उसके लिए मैं प्रभु के पास नहीं आ पाऊंगा इसीलिए आज मैं चंगा हूं इसीलिए मैं परमेश्वर से माफी मांगते हुए उसका साथ में रहता रहूंगा उसका साथ में उसका आज्ञा को पालन करूंगा ताकि प्रभु का आशीष मेरा जीवन में बना रहे ताकि मेरा वो परिस्थिति ना हो कि मैं बिस्तर पे गिर जाऊं या मैं अस्पताल में भर्ती हो जाऊं इसका मेरा जीवन में ऐसा ना हो क्योंकि अभी मैं चंगा हूं अभी मैं ठीक हूं अभी मैं चल सकता हूं काम कर सकता हूं दौड़ सकता हूं मैं कुछ भी कर सकता हूं इसीलिए मैं अभी जवान हूं मेरा कोई बीमार नहीं है इसीलिए मैं परमेश्वर का साथ ज्यादा रहना चाहिए ताकि मैं उस परिस्थिति में ना जाऊं कि मेरा कोई समस्या आए मेरा कोई बीमार हो जाए मैं बिस्तर पे गिर जाऊं या मुझे अस्पताल में ले जाना पड़े वो परिस्थिति ना आने के लिए मैं आज भी से प्रभु का साथ रहना जरूरी है आमेन अपनी जितिया প্রথমতে যীশুখ্রিস্টৰ পবিত্ৰ আত্মা পাবৰ কাৰণে আপুনি ক্ষমা খুজিলে যীশুখ্রিস্টৰ ওচৰত তাৰপিছত যীশুখ্রিস্টৰ ওচৰত ক্ষমা খোজাৰ যোগেদি আপোনাৰ জীৱনত পাপসমূহ ক্ষমা হ'ল তাৰপিছত আপুনি আহ্বান কৰিলে পবিত্ৰ আত্মা মোৰ জীৱনলৈ আহক আহক পবিত্ৰ আত্মা মোৰ জীৱনত মোক সহায় কৰক মই প্ৰাৰ্থনা কৰিব নাজানো আই এম টু উইক টু প্ৰে আই এম সো উইক বিকজ বাইবেল সেজ উইদাউট দ্য হলি স্পিৰিট উই অল আৰ উইক But the Holy Spirit, when it comes, it gives us strength. Pavitra Atma amak hokti diye. Aru hetiya ami prarthna koru Pitri Ushor Sorot. Kyanu Atmai Atmar Sorot prarthna korise. God is the Spirit. Now you are having the Spirit, Holy Spirit. So the Holy Spirit is helping you to pray unto the Spirit, the God, in another name, that is Jesus Christ. গতিকে তিনিটা কথা সদায় মনত ৰাখিব ক্ষমা খুজিব প্ৰভু যীশুখ্ৰীষ্টৰ ওচৰত পবিত্ৰ আত্মা আহ্বান কৰিব আৰু পিতৃৰ ওচৰত আপুনি নিবেদন কৰিব প্ৰভু যীশুৰ নামেৰে বেমাৰসমূহ যেতিয়া আপোনাৰ জীৱনত আছে বা আপোনাৰ কিবা বেয়া অভ্যাস আছে বেয়া বস্তু খোৱা বেয়া কথা কোৱা গালি পৰা চকুৰ অবিলাক এইবিলাক আপোনাৰ জীৱনত আনি দিয়াটো এটা অশুভ শক্তি সেদানিক শক্তি বা ডিমনছ পাৱাৰ তাক আপুনি যিমান খেদিলেও আপোনাৰ জীৱনৰ পৰা বা আপুনি যি কৰিলেও তাক আপোনাৰ জীৱনৰ পৰা উলিয়াব নোৱাৰে সেয়ে যেতিয়া আপুনি কনফেছ কৰে পাপ স্বীকাৰ কৰে যীশুখ্ৰীষ্টৰ ওচৰত আপোনাৰ শৰীৰত থকা যে অভিলাষবিলাক বেয়া কাৰ্যবিলাক এই সকলোবিলাক প্ৰভু যীশুখ্ৰীষ্টৰ নামেৰে মোৰ জীৱনৰ পৰা আঁতৰি যাবলৈ হুকুম দি আছো বা আজ্ঞা দি আছো মোৰ জীৱনৰ পৰা আঁতৰি যাওক খেদাই দিব যীশুখ্ৰীষ্টৰ নামত এনেই নাযায় এনেই ভয় নকৰে কাকো কোনো বস্তু ভয় নকৰে কেৱল প্ৰভু যীশুৰ নাম ভয় কৰে প্ৰভু যীশুক ভয় কৰে আৰু যেতিয়া তেওঁৰ নাম আপুনি ল'ব আপোনাৰ জীৱনৰ পৰা এই বস্তুবিলাক ওলাই যাব বেমাৰ হৈ আছে ওলাই যাব তাৰপিছত আপুনি আশীৰ্বাদ বিচাৰিব আৰু সেইকাৰণে এই বাইবেলত কৈছে আমি অলপ আগতে পঢ়ি আহিছো ফিলিপিয়া যি 4 অধ্যায় আৰু 19 পদ আৰু মোৰ ঈশ্বৰে তোমালোকৰ সকলো অভাৱ প্ৰতাপেৰে নিজ ধন অনুসাৰে খ্ৰীষ্ট যীশুত পূৰ্ণ কৰিব আপুনি এতিয়া প্ৰাৰ্থনা কৰিলে আপোনাৰ জীৱনত কি অভাৱ আছে বেমাৰ হৈ আছে সমস্যা হৈ আছে ঈশ্বৰে সকলোবিলাক অভাৱ দূৰ কৰিব মাৰ্ক চেপ্টাৰ 10:27 যদি আমি চাওঁ মাৰ্ক 10:27 ইংৰাজী বাইবেলত কৈছে জিজাছ লুকড এট দেম and said, with men it is impossible, but not with God, for all things are possible with God. অসমীয়া বাইবেলত কৈছে যীশুৱে তেওঁলোকলৈ চাই কলে মানুহৰ অসাধ্য হয় কিন্তু ঈশ্বৰৰ নহয় কিয়নো ঈশ্বৰৰ সকলো সাধ্য আপ কে সকতা হে ইয়ে মেরা জে নেই হোগা মে নেই কর পাউঙ্গা শায়দ আপ কোশিশ কর রহে আপকা সন্তান প্রাপ্তি কে লিয়ে
शादी होना अनेक साल हो गया, आपका संतान नहीं है, आप कोशिश कर रहे हैं, आशा कर रहे हैं, लेकिन नहीं हो रहा है, आप सोचते हैं नहीं होगा मेरा, लेकिन परमेश्वर के लिए जब आप नहीं होगा बोलते उसी में से परमेश्वर का काम शुरू होता है, वो कहता है होगा। अगर आप सोचते हैं मैं नौकरी का तलाश में हूं, अभी तक मुझे कोई नौकरी नहीं मिला, मैं एक अच्छा एजुकेटेड आदमी हूं, मुझे नौकरी मिलना चाहिए, अब छोड़ दिया होंगे आशा, लेकिन परमेश्वर कहता है नहीं आशा है। अब बिस्तर में गिर चुका है और डॉक्टर कहते हैं कि आशा नहीं है, आपका जीवित रहने का समय ज्यादा नहीं है, आप मृत्यु का कगार पे हो, उस समय परमेश्वर कहता है देयर इज होप। हे करने अपनी जितिया नहोब बोली भावे नाई बोली भावे हेखिनी हमत ईश्वरे कहे हब आशा আছে, क्यों তেও অসম্ভৱক সম্ভৱ কৰিব পাৰে। আমেন, প্ৰেজ দ্য লৰ্ড। কিমানে আজি আমাৰ এই বাক্য শুনি অসম্ভৱক সম্ভৱ কৰিব পাৰে বুলি বিশ্বাস কৰিছে। যদি আপুনি মোৰ কথা শুনি ঈশ্বৰৰ বাক্য মাৰ্কে লিখা অৱবাৰ্তা 10 অধ্যায় 27 পদ অনুসৰি কিমানে ভাবনা কৰিছে আপোনাৰ অসম্ভৱ, মোৰ কাৰণে অসম্ভৱ, মই নোৱাৰো, কিন্তু ঈশ্বরে করিব পারে। যদি আপনি অসম্ভব তো সম্ভব হব পারে বলে বিশ্বাস করে কমেন্টস করব পারে, প্রেজ দ্য লর্ড, বা আপনি থাম্ব দিব পারে, আপনি লাইক হব পারে। লগতে মই অনুরোধ কৰিছো আমার এই অনুষ্ঠানটো ফেসবুক লাইভৰ যোগে দি চলি আছে, আপনি নিজৰ পেজ বা নিজৰ প্রোফাইলত শেয়ার কৰি দিব, যাতে অনেকে ইয়াৰ যোগে দি ঈশ্বরের বাক্য শুনি পায়, বিশ্বাস বাড়ে, অবস্থা বিলাকৰ পৰা মুক্তি পাব পাৰে। আজি আমাৰ ওচৰত এটা বহুত দীঘলীয়া বাক্য আছে, অলপ মন দি শুনিব। আপোনালোকে এই অনুষ্ঠানটো যদি আধাৰ পৰা এৰি গুচি যায় আপোনালোকে বহুত লছ কৰে। আপোনালোকে যদি আমি কোৱাৰ দৰে তেল আৰু পানীৰ ব্যৱস্থা নকৰি মানে আপোনালোকে থাকে বহুত লছ কৰে। আমি যেনেকৈ আপোনালোকক অনুৰোধ কৰো আমাৰ এই অনুষ্ঠানটো ইউটিউবত, আপোনালোকে আমাৰ ইউটিউব চেনেল অনুগ্ৰহ অনলাইন সাবস্ক্রাইব কৰিব, এনেহলে আপোনালোকৰ লোকচান হৈছে যদি কৰা নাই, কিয় মই হেক হাইকটো আপোনালোকলৈ আনিব কানে বিচাৰিছো। আমাৰ এইটো হেক আমি দুই বছৰ অলপ আগতে কৈ আহিলো, দুই বছৰ আমাৰ এই অনুষ্ঠানটো আমি সম্প্ৰচাৰণ কৰিলো, আপোনালোকৰ লগত থাকিলো। এই যিটো আমাৰ আৰু আগষ্ট মাহৰ যিটো যিকেইটা আমি শুকুৰবাৰ পাম উপস্থিত থাকিম, ছেপ্টেম্বৰ মাহৰ পৰা আমাৰ অনুষ্ঠানটো আমি স্থগিত ৰাখিম, লাইভ প্ৰগ্ৰাম নাথাকিব। আমি আহিম আকৌ নতুন সাজেৰে নতুন ৰূপেৰে, কিন্তু তেতিয়ালৈকে কিছুমান আমি বিৰতি ল'ম। গতিকে আপোনালোকে যদি আমাৰ অনুষ্ঠানটো আজি এৰি যায় আধাতে আপোনালোকৰ লোকচান হ'ব। শ্ৰীমতী লক্ষীমাই গগৈ কলিতা কটাহবাৰী আই এছ বি টি ওচৰত গুৱাহাটীত তেওঁ থাকে। তেখেতে এটা বৰ ডাঙৰ সাক্ষ্য দিছে নিজৰ গিৰিয়েকৰ বাবে। প্ৰভু যীশুৰ গৌৰৱ হওক, মোৰ স্বামীৰ নাম সোণেশ্বৰ কলিতা। তেওঁ অত্যাধিক মদ্যপান কৰাৰ বাবে 2016 চনৰ 9 অক্টোবৰত লিভাৰৰ সমস্যাৰ বাবে গুৱাহাটীৰ ছাত্ৰীবাৰী হস্পিতালত ভৰ্তি হ'ব লগা হৈছিল। প্ৰথমবাৰ তেওঁ তাতে এসপ্তাহ এডমিট হৈ থাকিলে, তাৰ পৰা ওলাই অহাৰ 10 দিনৰ পাছত তেওঁ পুনৰ ভৰ্তি হ'ব লগা হৈছিলে আৰু সেইবাৰো তেওঁ এসপ্তাহ এডমিট হৈ আছিল। তেওঁ হস্পিতালত ভৰ্তি হৈ থকাৰ সময়ত যে হস্পিতালত যি ৰুমত আমি আছিলো তাৰে কৰিডৰত অনেক ফটো লগোৱা আছিলে আৰু তাৰ মাজত এখন ফটো প্ৰভু যীশুৰ আছিল। মোৰ স্বামী অনেক ছিৰিয়াছ হৈ আছিলে আৰু তাৰ বাবে মই প্ৰভু যীশুৰ সেই ফটোখনলৈ চাই চাই মোৰ স্বামীৰ সুস্থতাৰ বাবে প্ৰাৰ্থনা কৰিছো। কোনোৱে বিশ্বাস কৰা নাছিলে যে মোৰ স্বামীয়ে
punor husto hoi skuler sakuri koribo paribo karon tejon hikkhok ase moi prabhu jisur usorot prarthna kori kori thokar safol sorupe mor shamir horirot kono astroposar nokola koi teo petot bhorit bukut jama hua pani daktore selainor jogedi bahir kori anile aro teo husto hoi ghorole ani kisudin madyapan nokora koi thokar pasot teo punorai mot khaboloi dhorile teo moi apnalokole ebar prarthna onurodh janaisilu mor osombhob kokalor bih hustotar babe aro mor samir mot khoa obhyas eribor babe মই আপোনালোকৰ ভিডিঅ' বিলাক চাইছিলো কিন্তু WhatsAppৰ যোগেদি যে প্ৰাৰ্থনা অনুৰোধ কৰিব লাগে তাক মই জনা নাছিলো মোৰ স্বামী পুনৰ আগৰ দৰে গাটো ফুলি উঠি পেট ভৰি মুখ আৰু বুকুত পানী জমা হ'ব লগা ধৰিছিল এদিন তেওঁ স্কুলৰ পৰা আহি গাটো বেছি বেয়া লগাত কাপোৰ খুলি বিছনাত উঠিলে আৰু লগে লগে মই তেওঁৰ সেই 2016 চনৰ অৱস্থাটোলৈ মনত পৰি বৰ ভয় লাগিব ধৰিলে এগৰাকী পত্নীয়ে নিজৰ স্বামীৰ জাহাক্ষতি আদি আছে মই প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা কৰিব ধৰিলো এদিন মই মোবাইলটো খুলি ইউটিউবত মই আপোনাৰ 3 সপ্তাহৰ আগে প্ৰচাৰ হোৱা ভিডিঅ' এটা চলি আছিল যত আপুনি আৰু বাইবেলে প্ৰাৰ্থনা কৰি আছিল হে ভিডিঅটোত আপুনি মোৰ স্বামীৰ দৰে একে ৰোগ হোৱা এজন ব্যক্তিৰ বাবে প্ৰাৰ্থনা কৰি আছিল মই প্ৰভু যীশুৰ ওপৰত অধিক বিশ্বাস ৰাখি মোৰ স্বামী যিখন বিছনাত হৈ আছিল সেই বিছনাখনৰ আগতে এখন টেবুলত মোবাইলটো লগাই দিলো আৰু তেল আৰু পানীৰ ব্যৱস্থা কৰি মোবাইলটোৰ ওচৰতে ৰাখি দিলো আৰু মই আপোনাৰ প্ৰাৰ্থনা শুনি আছিল যেতিয়া আপোনালোকৰ প্ৰাৰ্থনা শেষ হ'ল আপোনালোকে তেল আৰু পানীৰ বাবে প্ৰাৰ্থনা কৰি দিলে আৰু সেই তেল আৰু পানী ব্যৱহাৰ কৰিবলৈ কলে মই মোৰ মানুহজনৰ বাবে প্ৰভু যীশুৰ নামেৰে সেই পানী খুৱাই দিলো আৰু তেল আৰু পানী মিহলাই প্ৰভুৰ নামেৰে তাক মোৰ স্বামীৰ মুখৰ পৰা লৈ ভৰিলৈকে সানি দিলো গধূলি তেওঁ ভাত পানী খাই হোৱাৰ আগেয়ে প্ৰস্ৰাৱ কৰিবলৈ লাগিলে তেওঁ প্ৰস্ৰাৱ কৰি ঘূৰি আহি আধা ঘণ্টাৰ ভিতৰত আকৌ প্ৰস্ৰাৱ কৰিবলৈ উঠিলে তাৰপিছত 15 মিনিট নহওঁতেই তেওঁ পুনৰ প্ৰস্ৰাৱ কৰিবলৈ গ'ল তেওঁৰ প্ৰস্ৰাৱ এনেধৰণে হ'ব ধৰিলে যে বাথৰুমৰ কাষতে তেওঁৰ বিছনাখন কিন্তু বিছনাৰ পৰা নামি বাথৰুমলৈ যাবই নোৱাৰে মানে বিছনাৰ পৰা উঠাৰ লগে লগে কাপোৰে কানিয়ে তেওঁৰ প্ৰস্ৰাৱ হয় উপায় নাপায় মই আৰু মোৰ ছোৱালীজনীয়ে তেওঁ এটা টিন ব্যৱস্থা কৰি দিলে তেওঁৰ ওচৰত দিলো তেওঁ গোটেই ৰাতি 10-15 মিনিটৰ পাছে পাছে উঠি উঠি প্ৰস্ৰাৱ কৰি কৰি টিনটোৰ আধা ভৰ্তি কৰি দিলে গোটেই ৰাতি তেওঁ শোৱা নাই উঠি উঠি প্ৰস্ৰাৱ কৰি আছে আৰু তেওঁৰ লগতে মোৰ টোপনি নাই ৰাতিপুৱা প্ৰায় 4:30 বজাত মোৰ অলপ চকু লাগিলে আৰু 4:30 বজাত হাৰ পাই দেখিলো যে মানুহজন বিছনাত নাই মই বৰ ভয় খালো মোৰ বুকু কঁপি উঠিলে মানুহজন ক'ত গ'ল মই উঠি গেটৰ মুখলৈ গ'লো তেওঁক দেখা নাপালো কিন্তু মই ঘূৰি ঘৰলৈ অহাৰ সময়ত দেখিলো যে তেওঁ মৰ্নিং ৱাক কৰি ঘৰলৈ আহি আছে মই তেওঁক লক্ষ্য কৰিলো আৰু যিহেতু তেওঁ মদ খোৱা মানুহ হোৱাৰ বাবে চিধা চিধিকৈ সুধিলে বেয়া পায় কিন্তু মই ঘৰৰ ভিতৰৰ পৰা ভালদৰে লক্ষ্য কৰিলো যে আগদিনাখন যিদৰে তেওঁৰ গা পেট ভৰি মুখ আদি ফুলি আছিলে আজি সেই ফুলাটো নাই মই বাহিৰলৈ ওলাই তেওঁ সুধিলো তোমাৰ দেখোন গাটোৰ ফুলা নোহোৱা হ'ল যে তেতিয়া তেওঁ ক'লে চোৱা মোৰ সকলো ভাল হৈ গ'ল মই প্ৰভু যীশুক ধন্যবাদ দিলো মোৰ স্বামীৰ নামত প্ৰাৰ্থনা অনুৰোধো দিয়া নাছিলো মই লাইভ প্ৰগ্ৰামতো ভাগ লোৱা নাছিলো বেলেগৰ বাবে কৰা প্ৰাৰ্থনা কোনো সম্প্ৰচাৰ হৈ থকা ৰেকৰ্ডেড ভিডিঅ' চাই বিশ্বাস কৰি প্ৰাৰ্থনা লৈছিলো কিন্তু প্ৰভু যীশুৱে তথাপিও মোৰ স্বামীক সুস্থ কৰিলে এইদৰে তেওঁ 15 দিনমান নিৰন্তৰে প্ৰস্ৰাৱ কৰিলে আৰু প্ৰভু যীশুৰ ওচৰত আপোনালোকে কৰা শক্তিশালী প্ৰাৰ্থনাৰ দ্বাৰা মোৰ স্বামীৰ শৰীৰত জমা হোৱা সকলো লেতেৰা পানীসমূহ প্ৰস্ৰাৱেৰে বাহিৰলৈ গ'ল আৰু মোৰ স্বামী সুস্থ হ'ল প্ৰেজ দ্য লৰ্ড হালেলুয়া হালেলুয়া প্ৰেজ দ্য লৰ্ড কিমান ডাঙৰ টেষ্টিমনি
ঈশ্বরে কৰিব নোৱাৰা কাম একো নাই নথিং ইজ ইম্পসিবল ইন দা সাইট অফ গড আপোনালোকে ভিডিওটো আধা চাই এৰি যায় প্ৰগ্ৰামত অলপ দেৰি থাকে আমনি লাগে গুচি যায় লেকচাৰ মাৰি আছে কি শুনিম বুলি ভাবি গুচি যায় কিন্তু ইয়াত কাম কৰে তেওঁ নিজৰ স্বামীৰ নামটো আমাক জনালে আমি তেওঁৰ বাবে প্ৰাৰ্থনাও কৰা নাই কিন্তু একেই এইদৰে শৰীৰ ফুলা এনেকুৱা বেমাৰত ভোগা ব্যক্তিৰ বাবে প্ৰাৰ্থনা কৰিছিলে আমি ইয়াতে আৰু তেতিয়া তেল আৰু পানীৰ বাবে প্ৰাৰ্থনা কৰা গৈছিলে বিশ্বাসেৰে তেওঁ ভিডিঅটো তিনি সপ্তাহৰ পিছত লগে লগে লাইভ প্ৰগ্ৰাম নহয় তিনি সপ্তাহৰ পিছত তেওঁ ভিডিঅটো নিজেও চালে স্বামীকো দিলে আৰু তেল আৰু পানী ভিডিঅত কৰা প্ৰাৰ্থনাৰ যোগেদি তেল আৰু পানী অভিষেক অৰ্থাৎ আমি যিটো অনলাইনত কৰোঁ ৰেকৰ্ডেড ভিডিঅটো তেওঁ ৰাখি যিটো প্ৰাৰ্থনা কৰা গ'ল সেই প্ৰাৰ্থনা বিশ্বাস কৰিলে যে এই তেল আৰু পানীৰ ওপৰত আশীৰ্বাদ আহিছে আমি সেইকাৰণে প্ৰাৰ্থনা কৰোঁতে কওঁ যে লাইভ প্ৰগ্ৰামত যিটো আশীৰ্বাদ আছে ৰেকৰ্ডেড অৰ্থাৎ ইউটিউবত যিবিলাকে চাব তেওঁলোকে সেই একে আশীৰ্বাদ পাওক আৰু ঈশ্বৰে সেইটোৱে কৰিলে ইয়াতকৈ ডাঙৰ সাক্ষ্য আমাক কি লাগে গতিকে আজিও এনেকে বহুত ব্যক্তিসকল আমাৰ ইয়াতে আছে যাৰ বাবে এতিয়া প্ৰাৰ্থনা কৰিবৰ কাৰণে গৈ আছে আপুনিও বিশ্বাসেৰে আপোনাৰ নাম যদি নাহেও তথাপিও বিশ্বাস কৰিব ঈশ্বৰে আপোনাৰ ওপৰত আশীৰ্বাদ কৰিব এইখিনি সময়ত আমি আমি সময় দিছো যেন তাই ৰোগীসমূহৰ বাবে প্ৰাৰ্থনা কৰে প্ৰাৰ্থনা কৰিম আপোনালোকে নিজৰ জাগাতে প্ৰাৰ্থনা কৰিব ক্ষমা বিচাৰিব যিকোনো ইয়াতে প্ৰাৰ্থনা কৰা যাব শান্তি মনেদি কৰিবলে ঈশ্বৰৰ ওপৰত বিশ্বাস কৰিব আৰু মনে মনে আপোনালোকে কৰি থকা পাপ মানুহ যেতিয়া পাপ হয় পাপে কৰি থকা সকলো সময়ত এই পাপটো আপোনালোকে স্বীকাৰ কৰিব প্ৰভু মোৰ পাপটো ক্ষমা কৰি লওক লুকাই থাকে আমি কোনো মানুহে নিজৰ পাপটো কাউণ্ট কৰিবলৈ নোৱাৰোঁ বন্তি কৰিবৰ কাৰণে নোৱাৰোঁ আমাৰ মূৰত যিমান চুলি আছে যদি কাউণ্ট কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ পাপটো আমি বন্তি কৰিবৰ কাৰণে পাৰোঁ কিন্তু আমি কাউণ্ট কৰিব নোৱাৰোঁ আমাৰ মূৰৰ চুলিটো এনেকুৱাই আমাৰ পাপ বহুত অনেক থাকে এইটো কাৰণে আপোনালোকে নিজৰ নিজৰ ঠাইতে নিজৰ ভাষা দি যোনে যেনেকা পাৰে এইটো ঈশ্বৰ আপুনি আমাৰ পাপ চব ক্ষমা কৰি দিয়ক আমি কৰা দৰে আপোনাৰ ইচ্ছা দৰে নচলা কাৰণে চব ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ক কৈ পেলাই আপোনালোকে য'ত বহি আছে তাতে পাপ স্বীকাৰ আহক মই প্ৰাৰ্থনা কৰি দিম প্ৰথমতে সকলোৰ কাৰণে মই পাপ স্বীকাৰ কৰি দিম Praise the Lord, praise the Lord, praise the Lord. Hallelujah, hallelujah, hallelujah. Pavitra, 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 pavitra. Harbo hakti man is the Jehovah. Apna dhanabad, dhanabad, disu prabhu. Apani akhir baad anugro karakene. Humber, homoy, hujuk, aje apani amak dan kori se. Taakene apna dhanabad disu. He pavitra ishwar. Prabhu, apna dekat ki baan, judi daidu kaprat kori shu. Taakene mur bhul banti khama kare. আৰু প্ৰভু মোক খুচি পবিত্ৰ কৰি দিয়ক আমাৰ বিশ্বাসকৈ প্ৰাৰ্থনা কৰিছো এই ভাই ভনী চবৰ কাৰণে প্ৰভু ইয়াত যিসবৰ মই এতিয়া প্ৰাৰ্থনা কৰিবৰ কাৰণে গৈছো তেওঁলোকৰ পাপ অপৰাধটো আপুনি ক্ষমা কৰি দিয়ক তেওঁলোকে পিতা যিটো আপোনাৰ বাক্য উলংঘ কৰা আৰু মুখেদি অবচনীয়া কথা কোৱা বন হাই কাজিয়া খং ৰাগ হিংসা অহংকাৰ ফুটানি কৰা যিমান পাপ অপৰাধ তেওঁলোকে কৰিছে আৰু প্ৰভু পৰমেশ্বৰ আপোনাক নামানা আপোনাৰ আজ্ঞা পালন নকৰা আপোনাৰ ইচ্ছা দি নচলা কাৰণে তেওঁলোকৰ পাপ অপৰাধ কৰিছে অ পবিত্ৰ ঈশ্বৰ তেওঁলোকৰ লুকাই থকা পাপ তেওঁলোকে স্বীকাৰ নকৰা হৈ নকৰা হে পবিত্ৰ ঈশ্বৰ তেওঁলোকে ঘিন লগা পাপ কৰা কাৰণে আজি তেওঁলোকৰ জীৱনত যি চাটানে কাম কৰিছে হে পবিত্ৰ ঈশ্বৰ এই ভাই ভনীৰ প্ৰত্যেকজনৰ ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ক তেওঁলোকৰ বংশ বংশ পাহা পাপ তেওঁলোকৰ মাতৃ পিতৃ পাহা আৰু তেওঁলোকে নিজেই কৰা পাপৰ পৰা আপুনি তেওঁলোকক মুক্তি কৰি দিয়ক আৰু তেওঁলোকৰ গাত থকা যিমান দুষ্ট আত্মা চব আছে খেদিব কেনে আপুনি ক্ষমা দিয়া প্ৰভু যীশুৱে কৈছে যাকোব চাৰিআদায় হাত পদত এতিকে তোমালোকে ঈশ্বৰৰ বহিবোধ হোৱা কিন্তু চাতানৰ প্ৰতিৰোধ কৰা তাতে সি তোমালোকৰ পৰা পলাই যাব সেই অহুচি আত্মা
পাপ আত্মা সব যিশু কৃষ্ণতা এ ভাই ভনী প্রত্যেক জীবন পাশ্চাতন্ত ওলাই যা নাজরাক প্রভু যিশু কৃষ্ণতা ওলাই যা ইয়াত যিমান সবৰ নাম রাখা গৈছে তেওঁলোকৰ জীবনতা তেওঁলোকৰ গাতা শাতন্ত ওলাই যা দুখ কষ্ট বেমাৰ আজাৰ আনি দিয়া অহুচি আত্মা সব যিশু কৃষ্ণতা পেলাই যা তেওঁলোকক বিচনাত পেলাই রাখিব কেনে বিচৰা অহুচি আত্মা যিশুক নামৰ পৰা ওলাই পেলাই যে তেওঁলোকৰ শৰীৰটো যিশু কৃষ্ণতা সদন তলে ইহঁতৰ শৰীৰতা এৰিলে ওলাই দূৰ যা যিশু নামৰ পৰা আহক পিতা আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো আপোনাৰ তেজেদি তেওঁলোকক ভালকৈ ধুই শুচি পবিত্ৰ কৰক আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰাৰ্থনা কৰিছো ভিগু দলে কানে প্ৰভু তেওঁ পিতা পৰমেশ্বৰ কানেদি শুনাৰ প্ৰব্লেম হৈছে আপুনি তেওঁক আশীৰ্বাদ কৰি দিয়ক প্ৰভু যিশু আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰভু যিশু কৃষ্ণৰ পৰা তুমি সুস্থ হৈ যা যিমান শুনা প্ৰব্লেম হৈ পেলাই থাকা প্ৰভু যিশুৰ নামৰ পৰা তুমি সুস্থ হৈ যা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়ক বিকু দলে কাৰণে দি শুনিব কেনে তাৰ বন কাঞ্চাপ আপুনি খুলি দিয়ক আপুনি আশীৰ্বাদ কৰি দিয়ক অ পবিত্ৰ ঈশ্বৰ মই আপোনাৰ ওচৰত নিবেদন কৰিছো মনিকা বৰগোহাঁইকা বৰগোহাঁই কেনে প্ৰাৰ্থনা কৰিছো তেওঁৰ যিমান লোৱাৰ বেক পেইন আছে যিশু কৃষ্ণৰ পৰা ওলাই যায় যিমান লোৱাৰ বেক পেইন চব সদান্ত ওলাই যা কষ্ট দিয়া আত্মা চব যিশু কৃষ্ণৰ পৰা যা মনিকা চিষ্টাৰ জীৱনৰ পৰা যিশুক নামৰ পৰা ওলাই দূৰে যা অ পবিত্ৰ ঈশ্বৰ এই মত আপুনি আহক আপোনাৰ পবিত্ৰ হাতত লগাই দিয়া প্ৰভু যিশুক নামৰ পৰা তুমি সুচা সকলো বেমাৰৰ পৰা কষ্টৰ পৰা তুমি উদ্ধাৰ হোৱা যিশুক নামৰ পৰা সুস্থ হৈ যা নাজৰা প্ৰভু যিশু কৃষ্ণৰ পৰা তুমি সুস্থ হৈ যা অ পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি যা প্ৰাৰ্থনা কৰিছো ৰুম্পি দুৱাৰা কেনে প্ৰাৰ্থনা কৰিছো প্ৰভু পৰমেশ্বৰ তেওঁৰ ছোৱালীজনী বেমাৰ আছে যিমান বেমাৰ আজাৰ দুখ কষ্ট আত্মা চব যিশু কৃষ্ণৰ পেলাই যা অবিহাপ আত্মা চেতান এই ছোৱালীজনী জীৱনৰ পৰা ওলাই পেলাই দূৰাই যা যিশুক নামৰ পৰা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া তাই কি বেমাৰ আছে আমি নাজানো কিন্তু আপুনি জানে প্ৰভু পৰমেশ্বৰ আপুনি ৰজাৰো ৰজা হয় প্ৰভু আপুনি আশীৰ্বাদ কৰা সুস্থকাৰী ঈশ্বৰ হয় আৰু তেওঁক সুস্থতা আপুনি দান কৰা প্ৰাৰ্থনা কৰিছো ৰাণা দাসৰ কেনে যিটো ইউৰিক এচিড তাৰ হৈ আছে আৰু প্ৰভু পৰমেশ্বৰ যিমান ভৰি চব চুৱেলিং হৈছে আৰু বিষাইছে তেওঁৰ মিছেছৰ যিমান পিতা পৰমেশ্বৰ তেওঁৰ মিছেছৰ বেক পেইন হৈছে তেওঁলোকৰ ছোৱালী তেওঁলোকৰ ঘৰত যিমান দুখ কষ্ট আছে যিমান অসুচিতা আত্মা আছে যিটো কৃষ্ণৰ পৰা যা যিমান ইউৰিক এচিড ভৰি হাতৰ বিষ কৰি দিয়া চুৱেলিং কৰি দিয়া পেইন আনা যিশুক নামৰ পৰা লৈ যা তেওঁৰ মিছেছৰ গা পৰা সদান্ত ওলাই যা যিমান বেক পেইন চব যিশুক নামৰ পৰা যিশু কৃষ্ণৰ পৰা ওলাই যা অ হালেলুয়া পৰম পবিত্ৰ পৰমেশ্বৰ এই মত আপুনি আহা ক'ব যিমান ইউৰিক এচিড যিমান প্ৰব্লেম হৈছে প্ৰভু যিশুক নামৰ পৰা মুক্ত হৈ যা যিমান ইউৰিক এচিড যিশুক নামৰ পৰা মুক্ত হৈ যা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া যিমান চুৱেলিং হৈছে এইটো সুস্থতা হ'ব দিয়া বিষ হ'ব পৰা তেওঁলোকক আজাদ কৰা তেওঁলোকৰ ছোৱালীৰ ওপৰতো আপুনি আশীৰ্বাদ কৰা প্ৰটেকশ্যন দিয়া কোনো সমস্যা তেওঁলোকৰ জীৱনত আহিব কাৰণে নিদিবা প্ৰাৰ্থনা কৰিছো পিতা প্ৰণানিকা গগৈ কাৰণে প্ৰভু তেওঁৰ যিটো বডি পেইন হৈছে ফাইনেন্সিয়েল প্ৰব্লেম হৈছে যিমান তেওঁলোকৰ জীৱনত বাধা বিঘিনি সমস্যা আনা আত্মা চব যিশুক নামৰ পৰা যিমান গা বিষ চব যিশুক নামৰ পৰা আঁতৰি ফাইনেন্সিয়েল প্ৰব্লেম চব টকা পইচাৰ অভাৱ আনি দিয়া আত্মা চব যিশুক নামৰ বাধা বিঘিনি কৰি দিয়া ইনকামৰ ৰাস্তাত বাধা দিয়া আত্মা যিশুক নামৰ পৰা যা অ হালেলুয়া পবিত্ৰ পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰা প্ৰভু যিশুক নামৰ যিমান গা বিষ চব তুমি সুস্থ হৈ যা যিশু কৃষ্ণৰ পৰা হৈছা যিমান প্ৰব্লেমৰ পৰা তুমি উদ্ধাৰ হোৱা ফাইনেন্সিয়েল প্ৰব্লেমৰ যিমান কৈছো মই স্বতন্ত্ৰ ওলাই পেলাই দিয়া আহক প্ৰভু তেওঁলোকৰ ৰাস্তা খুলি দিয়া সহায় আৰু আশীৰ্বাদ কৰি দিয়া প্ৰাৰ্থনা কৰিছো উত্তম বিশ্বাসৰ কেনে প্ৰভু পৰমেশ্বৰ তেওঁৰ পিতা পৰমেশ্বৰ যিটো চেতনে তাক এটেক কৰিছে উত্তম বিশ্বাসৰ কাৰণে মই নিবেদন কৰিছো প্ৰভু যীশুৱে কৈছে যাকোব চাৰিয়ে হাত পদ এতিকে তোমালোকে ঈশ্বৰৰ বহিভূত হোৱা কিন্তু চাতানৰ প্ৰতি ৰোধ কৰা তাতে সি তোমালোকৰ পৰা পলাই যাবা হেৰি অহুচি আত্মা কৰ্শাপ আত্মা যীশু কেঁচা উত্তম বিশ্বাসৰ গা বা চেতনা চেতানী পাৱৰ চব যীশু কেঁচাতে যিটো তোক মই বানিছো চেতন বা ওলাই পেলাই ডুবাই যা অৰণ্যত খেদাইছ
হালেলুয়া পরম পবিত্র পরমেশ্বর এমত আপনি আহা প্রভু আপনি মুড়ে তালে পলে ভরি লাগে আপনার তেজে টিকাক বানি দিয়া আপনি উদ্ধার করা এই সাতানা বন্ধন পাতাক উদ্ধার করা আপনি আশীর্বাদ করা আপনি সুরক্ষা দিব আর প্রভু পরমেশ্বর তো যে আপনার জানিব পাইব ধন্যবাদ দিব পা নব বগুহাই কেনে প্রার্থনা কইছো প্রভু পরমেশ্বর তার যিমান হার্ডের ব্লকেজ আছে প্রভু যিশু আপনি তা সুস্থ কই দিয়া যিমান কার সব যিশুর নাম পলে যে যিমান হার্ডের ব্লকেজ আছে প্রভু যিশু নামটা সাতান তোমায় খেয়ে দিছে এইটা কে দিছে তার জীবনটা তার গাটটা এরিপ্লে দূরে যা যিশু ক্রিস্ট নামটা উলাই দিয়া ও প্রভু আপনি আশীর্বাদ করা আপনার পবিত্র হাতের জীবনের উপর রাখি দাও আর প্রভু প্রেমে যিমান প্লেটেস প্রভু যিশু নামটা তুমি সুস্থ হয়ে যা যিশু নামটা খুলে যা যিশু নামটা খুলে যা প্রভু আপনি আশীর্বাদ আর অনুগ্রহ আর রিপোর্টস ভালো লাগো কেন আপনি আশীর্বাদ করা পিতা অঙ্কিতা সেতিয়া কেনে প্রার্থনা করছো প্রভু পরমেশ্বর তোর ছোৱালীজনী পিতা পরমেশ্বর যেটো রেগুলার পিরিয়ডস হব কেনে দিয়া প্রভু যিশুর নামে তুমি সুস্থ হয়ে যা যিশুর নামে প্রভু আপনি আহা আপনার পবিত্র হাত পিতা তোর পেটের উপর রাখি দিয়া আর যিমান পিতা পরমেশ্বর তাই কষ্ট পাইছে এইটো সুস্থতা হব দিয়া আর রেগুলার হব কেনে আপনি আশীর্বাদ করা ও হালেলুয়া প্রেম করি যা প্রভু যিশুর নামে তুমি সুস্থ হয়ে যা যিশু ক্রিস্ট নামে যিমান প্রবলেম হয়েছে প্রভু যিশু নামটা তুমি সুস্থ হয়ে যা প্রভু আপনি আশীর্বাদ অনুগ্রহ করা তন্ময় বাসমত্রী কেনে প্রার্থনা করছো প্রভু পরমেশ্বর যিমান সেটানি আত্মা শ্রাপ আত্মা যিশু নামটা উলাই যা যিমান ক্যান্সার যদি আত্মা যিশু নামটা শ্রাপ সব যিশু নামটা উলাই যা প্রভু আপনি আশীর্বাদ করে যা প্রভু আপনার তেজত শক্তি আছে আপনি ব্রেকাল করা প্রভু যিশু নামে সকল ক্যান্সার পা তুমি সুস্থ হয়ে যা যিশু ক্রিস্ট নামটা তুমি সুস্থ মাজরা প্রভু যিশু নামটা তুমি সুস্থ হয়ে যা প্রভু আপনি আশীর্বাদ অনুগ্রহ তার দায় দুঃখ থাকলে ক্ষমা করলে আপনি অনুগ্রহ করা ধন্যবাদ যিশু আপনি ব্লেসিং করা কেনা গৌতম বসুমতীর কারণে প্রার্থনা করছে যিমান দুষ্ট আত্মা আছে যিমান বেয়া বস্তু পান করা আত্মা আছে মুখ ভাং ব্রিজ সিগারেট খোৱা আত্মা কৰ্ষ আত্মা চা যিশু নামৰ পৰা তাৰ গা পা ওলাই যা আৰু গৌতম বাসুমতী জীৱনৰ পৰা ছেট আণ্ড ড্ৰিংক কৰা আত্মা চা যিশু নামৰ পৰা ওলাই দূৰাই যা প্ৰভু আপুনি আশীৰ্বাদ আৰু অনুগ্ৰহ কৰক আৰু এই ৰিপেণ্টেণ্ট সেৱক কাৰণে এই চাতানৰ বনপা তাক উদ্ধাৰ কৰক আৰু ৰক্ষা কৰক প্ৰাৰ্থনা কৈছো হেমা বৰুৱা কেনে প্ৰাৰ্থনা কৰিছো যিমান তেওঁৰ পেটৰ এতিয়া ভৰিৰ বিষ আছে আৰু প্ৰভু তেওঁলোকৰ জীৱনৰ যিমান হাই প্ৰেছাৰ আছে ফাইনেন্সিয়েল প্ৰব্লেম আছে প্ৰভু এই চবৰ পৰা আপুনি তেওঁক মুক্তি কৰে তেওঁ গাত গাই যিমান দুষ্ট আত্মা কৰ্ষ আত্মা চা যিশু নামৰ পৰা ওলাই দূৰাই যা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া প্ৰভু হেমা বৰুৱাৰ পৰা আপুনি আশীৰ্বাদ কৰি দিয়ক আপুনি ব্লেছিং কৰি দিয়ক যিমান বিষৰ পৰা তুমি সুস্থ হৈ যা যিশু ব্লেছিং পৰা তুমি সুস্থ হৈ যা যিমান পিতা পৰমেশ্বৰ হাই প্ৰেছাৰ আছে তাৰ পৰা তুমি সুস্থ হৈ যা প্ৰভু যিশু নামৰ পৰা হাই প্ৰেছাৰ আছে নিয়ন্ত্ৰণত আহি যা ও পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়া লগতে তেওঁৰ ফাইনেন্সিয়েল প্ৰব্লেম চব আপুনি দূৰ কৰি পেলাই অনুগ্ৰহ আৰু কৃপা কৰা প্ৰাৰ্থনা কৰিছো প্ৰত্যেকী গগৈ কাৰণে প্ৰভু পৰমেশ্বৰ যিমান তাৰ ব্লেড স্পট হৈ আছে পিতা পৰমেশ্বৰ যিমান দুষ্ট আত্মা চব অসুচি আত্মা চব যিশু ব্যস্ত নাপা ওলাই যা যিমান তাৰ স্কিন ডিজিজ হৈ আছে যিশু নাম যিশু কৃষ্ণ নাপা ওলাই যা অ পবিত্ৰ ঈশ্বৰ এমত আপুনি আহক প্ৰভু আপুনি তাক সুস্থ কৰা প্ৰভু যিশু নামৰ পৰা যিমান স্কিন ডিজিজ তুমি সুস্থ হৈ যা যিশু কৃষ্ণ নাপা তুমি সুস্থ যিমান ব্লেক স্পট চব মুক্ত হৈ যা যিশু নাম যিশু নামৰ পৰা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া বিমান চেতিয়া কেনে প্ৰাৰ্থনা কৰিছো প্রভু যি বেমার আছে এডমিট আছে প্রভু হসপিটাল প্রভু কেনে আপনার আছে যিমান দুষ্ট আত্মা কৰ্ষ আত্মা বেমারী আত্মা সব যিশু নামটা বিমল চেতিয়া জীবনের পা সেকান্ত ওলাই পেলাই দূরে যা ও পবিত্র ঈশ্বর আপনি আশীর্বাদ করে দিও এডমিট আছে তাতে যেটো মেডিসিন খাই আছে তাতে আপনি আশীর্বাদ করে পেলে সুস্থ হব কেনে দিয়া প্রার্থনা করছো রোহিত বরগোহাই কেনে প্রভু যিমান গেস্ট্রিক প্রবলেম আছে পেটর বিষ বা হেই যে ওষি আত্মা সব যিশু কৃষ্ণ গেস্ট্রিক প্রবলেম আর পেটর বিষ আছে যিশু কৃষ্ণ তেজে যদি তাই ওলাই পেলে দূরে যা নাজরা প্রভু যিশু কৃষ্ণ তেজে যদি তোমায় বানিছো গেস্ট্রিক প্রবলেম আছে পেটর বিষ আছে যিশু নামৰ পৰা ওলাই দিয়া ও হালেলুয়া ও পরম পবিত্র পরমেশ্বর এই মত আপনি আহক আপনি আশীর্বাদ করা প্রভু যিশু নামৰ পৰা সুস্থ যিমান গেস্ট্রিক সব প্রভু যিশু কৃষ্ণ তুমি সুস্থ হৈ যা যিশু নামৰ পেটৰ বিষৰ পৰা তুমি
সুস্থ হৈ যা তেস্তৰ প্ৰভু আপুনি আখিবা আপোনাৰ অনুগ্ৰহ হাত ৰাখিব আৰু প্ৰভু অতি শীঘ্ৰে তেওঁ সুস্থ হ'বলৈ যা আপোনাৰ ধন্যবাদ দিব পাৰিব প্ৰভাত বৰুৱা কেনে প্ৰাৰ্থনা কৰিছো প্ৰভু তেওঁ খোজকাঢ়িব কেনে পাৰা না তাৰ গাত থকা যিমান দুষ্ট আত্মা আছে তাক বিচনাত পেলাই ৰাখা ভৰিৰ বিষ আত্মা আছে যিচুত নামৰ পৰা প্ৰভাত বৰুৱা গাতা চেকান্ত ওলাই যা হেৰি অৰুচি আত্মা কৌশাপ আত্মা তেওঁৰ গাতা ওলাই যা তাক বাধা দিয়া আত্মা ভৰি বান্ধি ৰাখা আত্মা আছা আপুনি দয়া আপুনি কৃপা কৰক প্ৰভু পৰমেশ্বৰ আৰু এই ভাইটোৰ ওপৰত আপুনি ব্লেছিং কৰি দিয়া প্ৰভু যীশুত যদি তুমি সুস্থ হৈ যা যীশু খ্ৰীষ্টত যদি তুমি সুস্থ হৈ যা প্ৰভু কোনো চাকানে বান্ধি ৰখাছে চাকানে বান্ধ তোমাৰ যীশু খ্ৰীষ্টত যদি তোমাক কাটিছ চাকান্ত ওলাই দিলে প্ৰভু আপুনি আশীৰ্বাদ কৰক আৰু তেওঁ খোজ কাঢ়িব কাৰণে দিয়া আৰু তেওঁ ভৰিত যিমাৰ বিষ আছে এই চবৰ পৰা আপুনি তাক মুক্তি কৰি দিয়ক আপুনি আজাদ কৰি দিয়া প্ৰাৰ্থনা কৰিছো মৃদুলা বৰুৱা কাৰণে লোৱাৰ বেক পেইন হৈ আছে আৰু চেষ্ট পেইন হৈ আছে প্ৰভু আৰু যিমান বেক পেইন চব আছে যিমান প্ৰভু পৰমেশ্বৰ যিমান বিষ বেমাৰ আজাৰ আজি তাৰ জীৱনত আহি পেলাই আছে আৰু মৃদুলা বৰুৱা কাৰণে প্ৰভু পৰমেশ্বৰ তাৰ গাঠা যিমান দুষ্ট আত্মা চব অসুচি আত্মা চব যিটো বেষ্টনাতা পবিত্ৰ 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 ঈশ্বৰ এই মত আপুনি আহক বলো আপোনাৰ সেই হাতত যিটো গজাল মাৰা গজা আপোনাৰ পবিত্ৰ হাতটা আপোনাৰ কঁকালৰ পৰা ৰাখিলে আপুনি সুস্থ সকলো আপুনি তাক মুক্তি কৰি দিয়া আপুনি আজাদ কৰি দিয়া আৰু সুন্দৰকৈ উশাহ ল'ব কেনে আপুনি তাক ব্লেছিং কৰি দিয়া প্ৰাৰ্থনা কৰিছো পিতা পৰমেশ্বৰ মাদেশ্বৰী ৰাবা কেনে পিতা 70 years হৈছে তাৰ বেক পেইন হৈছে কষ্ট পাই আছে হে পবিত্ৰ ঈশ্বৰ আপুনি তেওঁ সুস্থ কৰা প্ৰভু যীশুৰ নামৰ পৰা সকলো বিষৰ পৰা তুমি আজাদ যিমান বেক পেইনৰ পৰা তুমি সুস্থ হৈ যা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া আৰু তাক দীৰ্ঘ জীৱন দিয়া আৰু সুস্থ শৰীৰ দিয়া পিতা পৰমেশ্বৰ আৰু এই বিষ চাবৰ পৰা তেওঁ মুক্ত মুক্তি হ'ব কেনে আপুনি আশীৰ্বাদ কৰি দিয়া নীলাকী মেয়কৰ কাৰণে প্ৰাৰ্থনা কৰিছো প্ৰভু পৰমেশ্বৰ তেওঁৰ ল'ৰা তাৰ ভায়েটো কিছুমান মোৰ কাৰণে প্ৰভু পোনে যিটো ড্ৰাগছ এডিক হৈ পেলাই আছে হেৰি অংশী আত্মা আত্মা চব যিটো কিস্তেমা এটা সুমন মেয়কৰ গা পা চাকা মোৰ ভাগ মুক্তি কৰি দিয়া আপুনি আজাদ কৰি দিয়া অ হাললুইয়া পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰক উদ্ধাৰ কৰক পিতা চেতনৰ বন্ধনত পৰি পেলাই আজি কষ্ট পাইছে আপুনি আশীৰ্বাদ কৰক আপুনি মুক্তি দিব পাৰে হে পবিত্ৰ ঈশ্বৰ আৰু যেতিয়া ঈশ্বৰ বস্তু কামে তাৰ পিতা পৰমেশ্বৰ ভমিটিং হ'ব কেনে দিব আৰু প্ৰভু এই দুৱাৰা এই বস্তু চা তাক খাব কেনে দিব আপুনি তাক ৰক্ষা কৰক আশীৰ্বাদ কৰক তাৰ জীৱনৰ ওপৰত আপুনি ব্লেছিং কৰি দিয়া অ পবিত্ৰ ঈশ্বৰ আপোনাৰ সময় প্ৰাৰ্থনা কৰিছো মন্দিৰা দুবে কেনে প্ৰাৰ্থনা কৰিছো প্ৰভু যিটো তেওঁ হাই প্ৰেছাৰ আছে কিডনী ফেইলাৰ হৈ পেলাই আছে লগতে পিতা কেঞ্চাৰ পেচেণ্ট আছে হে পবিত্ৰ ঈশ্বৰ তেওঁৰ এই তিতি পিতা অপৰাধটো ক্ষমা কৰি খুচি পবিত্ৰ কৰা তাৰ গাত যিমান হাই প্ৰেছাৰ আত্মা চব যিটো কেঞ্চাৰ ওলাই যা কিডনী ফেইলাৰ চব যিচুত নামত যিচুত নামৰ পৰা ওলাই যা মাজৰা প্ৰভু যিচু কেঞ্চাৰ পৰা এই মন্দিৰা দুবে গা পৰা চান্ত ওলাই যা যিচু কেঞ্চাৰ পৰা ওলাই দিয়া অ হাললুইয়া পবিত্ৰ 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 ঈশ্বৰ আপোনাক ধন্যবাদ দিছো আপুনি দয়া আৰু কৃপা কৰক আহক প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া সকলো সময়ত আপুনি আমাৰ প্ৰাৰ্থনা শুনে এই মতে আপুনি প্ৰাৰ্থনা শুনক এই ভাই বনিছিলো কাৰণে মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো আপুনি ব্লেছিং কৰি দিয়া আৰু পিতা পৰমেশ্বৰ মন্দিৰাৰ কাৰণে পিতা হাই প্ৰেছাৰ আছে তাৰ পৰা আপুনি তাক মুক্তি কৰি দিয়ক আপুনি সুস্থতা দিয়া আপুনি আশীৰ্বাদ কৰা
আমার উৎসব নবাব আমি তো খালি পাত্র কিন্তু আশীর্বাদ কর্তা আপনি হয় তেলক জীবনক আপনি আশীর্বাদ কই যা পাটনা কস রহিনী রনিলি দোবাড়ি কানে প্রভু পরমেশ্বর জিমা তে প্রসার স্টক হয় পলে আছে আর প্রভু আপনি তো আশীর্বাদ কই প্রভু যিসু নামে পাতিনি সুস্থ হই যা সকল প্রসার স্টক দিতা জীবনত হয়েছে প্রভু যিসু নামে পা সুস্থ হই যা যিসু প্রভু পরমেশ্বর কা হয় পেলে আছে তার গা টাকা যিমান অসুস্থিতা আছে কা কষ্ট দিয়া আত্মা সব যিসুত নাম পা ওলাই পেলে দূরাই যা যিসু কেষ্টন পালে অ প্রভু আপনি আশীর্বাদ কই দিয়া প্রভু যিসুত নাম পা যিমান কা সব বন্ধ হয়ে যা নাজরে প্রভু যিসু কেষ্টন পা যিমান কা সব যিসুত নাম পা বন্ধ হয়ে যা প্রভু আপনি আশীর্বাদ আপনি অনুগ্রহ কর আর কৃপা কর মোনালিসা লিমজা কেনে পাটনা করছো কেরকেটা কেনে পিতে তার হাতর বিক হয়ে পেলে আছে প্রভু ও প্রভু বহুত কষ্ট পাই পেলে আছে আর প্রভু তার পেটর বিক আছে আর যিমান প্রবলেম সব পাই আছে তেওঁক কেনে আপোনাৰ ওচৰত মই নিবেদন কৰিছো ও হালেলুয়া পবিত্ৰ ঈশ্বৰ দাই দুখ থাকিলে ক্ষমা কৰি খুচি পবিত্ৰ কৰ তেওঁক গাতকা যিমা দুষ্ট আত্মা আছা কাৰ শ্ৰাপ আত্মা যিসুত নামা পা ওলাই পেলাই যা ও পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়া আৰু যিমান হাতৰ বিষ প্ৰভু যিসুত নামা পা তুমি সুস্থ হৈ যা সকলো বিষৰ পৰা তুমি আজাদ হৈ যা যিমান পেটৰ বিষ আছে প্ৰভু যিসুত নামা পা বন্ধ হৈ যা আৰু ইউৰিন প্ৰব্লেমৰ পৰা তুমি সুস্থ হৈ যা প্ৰভু যিসু আপুনি আশীৰ্বাদ কৰি দিয়া আজি এই সময়ত যিমান সবকেনে মই প্ৰাৰ্থনা কৰিছো তেওঁলোকৰ জীৱনৰ ওপৰত আপুনি আশীৰ্বাদ কৰি দিয়া প্ৰাৰ্থনা কৰিছো প্ৰভু বেছিভাগ আজি বেক পেইন চব হৈছে বিষ আত্মা চপাছ আছে এই চবৰ পৰা আপুনি মুক্তি কৰি দিয়া কিয়নো পিতা তেওঁলোকে কষ্ট পাইছে প্ৰভু তেওঁলোকৰ কাৰণে মই আপোনাৰ ওচৰত নিবেদন কৰিছো হাত উঠাই পেলাই প্ৰাৰ্থনা কৰিছো আজিৰ পৰা এই বেমাৰ আজাৰ বিষৰ পৰা আপুনি তেওঁলোকক মুক্তি কৰি দিয়া আৰু তেওঁলোকক সুস্থ শৰীৰ হ'ব দিব আৰু আপোনাক ধন্যবাদ দিব পাৰিব মই প্ৰভু পৰমেশ্বৰ মই নিজকে ভাই ভনী আপোনাৰ হাতত সোধাই দিছো প্ৰাৰ্থনা নাজৰত প্ৰভু যিসুৰ নামত খুজিছো আমেন প্ৰেজ দ্য লৰ্ড থ্যাংক ইউ ঈশ্বৰে নিশ্চয় প্ৰত্যেকজনকে আশীৰ্বাদ কৰিব আৰু আমি এইকাৰণে আশা কৰো যিসকলে অনুৰোধ পঠিয়াই আমি তেওঁলোকক জনাই দিওঁ যে শুকুৰবাৰে সন্ধিয়া আমাৰ লাইভ প্ৰগ্ৰাম আছে আপোনালোকে যেন প্ৰগ্ৰামত উপস্থিত থাকে অনুৰোধ পঠিয়াই যেন আপোনালোকে প্ৰগ্ৰাম এটেণ্ড নকৰাকৈ নাথাকে আমি আন ভাই ভনীসকলৰ বাবে প্ৰাৰ্থনা কৰিম যিসকলে আমালৈ নিজৰ নিজৰ অনুৰোধ পঠিয়াইছে পবিত্ৰ ঈশ্বৰ এই সময়ত পুনৰাই মই প্ৰভু তোমাৰ সন্তানসকলৰ বাবে প্ৰাৰ্থনা কৰিবলৈ এইখিনি সময়ত প্ৰভু হাতত লৈছো তোমাৰ পবিত্ৰ তেজেৰে প্ৰভু আমাৰ প্ৰত্যেকৰ পাপবিলাক অপৰাধবিলাক ক্ষমা কৰি দিয়া যিমান ভাই ভনীসকল প্ৰভু এইখিনি সময়ত এই প্ৰগ্ৰামত উপস্থিত আছে আমালৈ অনুৰোধ পঠিয়াইছে প্ৰভু তুমি তেওঁলোকৰ সকলোৰে পাপবিলাক অপৰাধবিলাক তোমাৰ পবিত্ৰ ৰাঙলী তেজেৰে ধুৱাই তুমি তেওঁলোক সকলোকে সুচি আৰু পবিত্ৰ কৰা যিমান ভাই ভনীসকলে ইয়াতে প্ৰভু আমালৈ ইতিমধ্যে নিজৰ নিজৰ প্ৰভু অনুৰোধ পঠিয়াইছে তুমি তেওঁলোকৰ সকলো পাপবিলাক ক্ষমা কৰি দিয়া যিশু খ্ৰীষ্টৰ নামেৰে দুষ্ট আত্মাসমূহক মই আজ্ঞা দিছো তেওঁলোকৰ প্ৰত্যেকজনক গাৰ পৰা আঁতৰি যাবৰ কাৰণে তেওঁলোকৰ ঘৰত অশান্তি কৰা যিমান বাধা দিয়া চৈতান আত্মাবিলাক এৰি দে ফেমিলি প্ৰব্লেম কৰা তেওঁলোকৰ বেমাৰ আজাৰ কৰি দিয়া তেওঁলোকৰ অভাৱ অভিযোগ অনা বিজনেছ ভাল হ'বৰ কাৰণে নিদিয়া তেওঁলোকৰ ইনকম বিলাক ভাল হ'ব নিদিয়া চাকৰি পাবৰ কাৰণে নিদিয়া চৈতান আত্মাবিলাক এৰি দে
ধার ইনে হেসি ধরা তেলগা জীবনত কাম করা আত্মা বিলা কেনি দে প্রত্যেক জন জীবন পা জীবন বাধা দিয়া আত্মা যীশু খ্রিস্ট নামেরে এই ভাই বনি অকলর প্রত্যেক জীবনৰ পৰা আতৰি যাবৰ কানে আজ্ঞা দিছো যীশু খ্রিস্ট নামেরে ও হালেলুয়া প্রভু আজি এই ভাই বনি অকলে নিজ নিজ অনুরোধ আমালৈ পঠিয়াইছে প্রভু তেলগা জীবনত তুমি কাম করা তেলগা ওপৰত প্রভু তোমা অনুগ্রহ আশীর্বাদ দয়া থাকিবৰ কানে দিবা প্রার্থনা কৰো গীতাঞ্জলি পাটগিরি তেওঁৰ তুমি আশীর্বাদ কৰা ঘৰত পাবো তেওঁ অশান্তি হৈ আছে আৰু হে ঘৰুৱা অশান্তি বিলাক তেওঁ জীৱনৰ পাজ আতৰি যায় এই ঘৰখনৰ পাজ আতৰি যায় প্ৰভু মই এনে প্ৰাৰ্থনা কৰিছো গীতাঞ্জলি পাটগিৰি তাৰপৰা তুমি আশীৰ্বাদ কৰা সকলো অশান্তি বিলাকৰ পৰা ঘৰ থকা অশান্তি বিলাকৰ পৰা প্ৰভু তুমি তেওঁ মুক্ত কৰা আৰু প্ৰভু সন্তানৰ মাতৃ হ'ব পৰা কৈ তেওঁৰ জীৱনত প্ৰভু তুমি আশীৰ্বাদ কৰা প্রিয়ঙ্কা ব্রহ্ম তেখেতর যেহেতু প্রভু ফ্যামিলি প্রবলেম হয়ে আছে প্রিয়ঙ্কা ব্রহ্ম ওপর তুমি আশীর্বাদ করা আর যান প্রভু প্রবলেম বিলাক আছে পরিয়াল সকল বিলাক দূর করে দিয়া শুভাশিস বরার ওপর আশীর্বাদ করা কিডনি ফেলার হয়ে আছে কিডনি প্রভু কাম কব কারণে আর ফ্রেকচার আছে ভরি এইবিল কাম কব কারণে সুস্থ হব কারণে দিয়া আর যবসায় ঘরের পর করে আছে এইবিল সাকসেস হবলে দিয়া ভারতী দাসর ওপর তুমি আশীর্বাদ করবা প্রভু জীবনত বহুত দুঃখ আছে পিতা বিশ বছর আগতে নিজের স্বামীক হেরুবালে আর বাবু এতিয়া তেও 20 বছর বাবু তেও জিয়াই থাকিব কানে বহুত কষ্ট করিব লগা হইছে বাবু ভারতী দাসর পর তুমি আশীর্বাদ করা তেও কথা জব প্রয়োজন আছে তুমি আশীর্বাদ করি দিয়া ভাল জব এটা পাবো পড়া কই তেও জীবনত তুমি আশীর্বাদ করা যদি সন্তান জিত দাস আর প্রাণজি দাসর পর আশীর্বাদ করা তেও লোক যেন ইনকাম করিব পারে তেও লোক জীবনত আশীর্বাদ করা জাহ্নবী দাসর পর তুমি আশীর্বাদ করা ককালর বিক অ্যাসিডিটি আর 9 বছর বিবাহ হওয়া হল কিন্তু সন্তান হওয়া নাই প্রভু তুমি ব্লেসিং করা জাহ্নবী দাসর মাতৃ হব পড়া কই পুত্র সন্তানের মাতৃ হব পড়া কই প্রভু তুমি আশীর্বাদ করা যান প্রভু আজি আজি প্রভু মাতৃ সকলে প্রভু বিবাহ হয়েছে কিন্তু সন্তানের প্রভু মাতৃ হব পড়া নাই পিতৃ হব পড়া নাই আজি তুমি ব্লেসিং করা জীবনত তুমি কাম করা যান গর্ভবিল বন্ধ হয়ে আছে প্রভু যীশু নামত খুলি যাও যার গর্ভবিল বন্ধ হয়ে আছে যার যার গর্ভ বন্ধ হয়ে আছে প্রভু যীশু নামত খুলি যাও প্রভু তুমি আশীর্বাদ করা পরিস্মিতা বরগোহাঁই পঢ়াত মন নবহে প্রভু পরীক্ষা আছে কিন্তু পড়িবর কারণে মন হওয়া নাই প্রভু যীশু নামত মন তো ডিস্টার্ব করে থাকা খেলি মেলি করা সকল বিলাক দূর হোক যান স্টুডেন্ট বিলাকর মন খেলি মেলি হয়ে আছে এই ভিডিও চার যোগেদি প্রার্থনা ভাগ লওয়ার যোগেদি প্রত্যেক জীবন আচরিত প্রভু তুমি পরিস্মিতার ওপর আশীর্বাদ করা শান্তনু গোহাই প্রভু জীবনত তুমি আশীর্বাদ করা প্রভু কোভিডর কারণে তেখেতে যে প্রভু জবটো হেরুয়ালে কিন্তু প্রভু তুমি সকল করব পারা ধারত আছে প্রভু ধারর কারণে ঘর ভাড়া দিব পারা নাই বহুত অসাব অভাব আছে কিন্তু মই প্রার্থনা করো এই বিধি প্রার্থনা যোগেদি তুমি আশীর্বাদ করা সন্তান আগুহাই জীবনত তুমি কাম করা এটি ভাল জব পাব কারণে যান জব বিচারি আছে জীবনত প্রভু তুমি কাম করা জব বিলাক জব কারণে মুকলি করে দিয়া আর আশীর্বাদ দান করা ভার্গবী চেতিয়া ক্লাস ওয়ানত পড়ে কিন্তু প্রভু পড়াত মন নবহে তুমি আশীর্বাদ করা যাতে প্রভু ভার্গবী তাই যে পড়িব পারে আর প্রভু ভাল হব পারে পড়া তুমি তেনে ব্লেসিং করা হিমামণি দাস ফাইন্যান্সিয়াল প্রবলেম আছে ধার ঋণ বিলাক আছে চাকরির প্রয়োজন আছে প্রভু তুমি আশীর্বাদ করা হিমামণির উপর আর যান ফাইন্যান্সিয়াল প্রবলেম আছে আজি প্রভু এই ফাইন্যান্সিয়াল প্রবলেম বিলাক আঁতরি যাও তুমি বাইবেলত কইছা প্রভু তুমি যোগাই দিওতা হয় আর এই কারণে প্রভু তুমি অনুগ্রহ করা তেওঁলোকৰ রাস্তা বিলাক খুলি দিয়া রূপালী গগৈ উপর তুমি আশীর্বাদ করা তেওঁ সন্তান দীপক যে প্রভু এজন বেলেগ প্রভু এজন প্রভু পিতা যে বন্ধুর লগত পড়িছে ভুল বন্ধুর লগত সেই বন্ধুজনের হাতৰ পৰা দীপক যেন ওলাই আহে প্রভু আর নিজের ঘরত থাকি মিত্রি পাত্রিক সন্মান করে তার মাঝে তুমি আশীর্বাদ করা রিজুর উপর আশীর্বাদ করা সাকসেস হব পারা নাই জীবনত প্রভু রিজুর জীবনত তুমি কাম করা একো প্রভু সাকসেস নহয় তার উপর তুমি আশীর্বাদ করিবা অল্পনা রাভা ফাইন্যান্সিয়াল প্রবলেম আছে আর প্রভু এই সকল বিলাক দূর হব কারণে তার পিতৃ নিজের পিতৃয়ে প্রভু সরু বোয়ারেক প্রভু নিজের ছোয়ালী নিচিনা বরণ করব পড়া তুমি আশীর্বাদ করা পূর্ণানন্দ বড়া প্রভু তুমি আশীর্বাদ করা প্রেসার স্ট্রোক হওয়ার কারণে বাউ সাইড প্রভু যেটা প্যারালাইটিক হয়ে গেছে প্রভু তুমি আশীর্বাদ করা সকল প্যারালাইসিস বিলাক দূর হয়ে যাক যীশু নামত পূর্ণানন্দ বড়া যান তার টেস্টিকল বিলাক প্রভু সোয়েলিং হয়েছে তুমি তাতে আশীর্বাদ করিবা প্রভু তুমি এই সকল বিলাক সুস্থতা প্রদান করা লগতে প্রভু যেন প্রেসার স্ট্রোক হওয়ার যেটা লেফট সাইড প্যারালাইটিক হয়েছে এটা যেন ভালকে খোজকাঢ়িব পারে চলিব পারে এনে আশীর্বাদ করা প্রার্থনা করছো দীপামণি গগৈ তেখেতর হাজবেন্ড উজ্জ্বল গগৈ তুমি ব্লেসিং করা একোতে সাবজেক্ট সাকসেস হওয়া নাই একো ব্যবসায় একো কামতেই সফল হওয়া নাই প্রভু তুমি ব্লেসিং করা যান সাকসেস হব নিদিয়া
দিয়া ব্যৱসায় বিলাক ভাল বনি দিয়া কাম বিলাক ভাল বনি দিয়া যীশুৰ নামত আজৰি যাও এজমান ভাই বনি অকল আজি কামত সাকসেস হ'ব পৰা নাই হাও ইয়াৰ কাম কৰি আছে আৰু তেওঁলোক ৰাস্তা বিলাক বন্ধ কৰিছে খুলি যা যীশুৰ নামত প্ৰভু তুমি আশীৰ্বাদ কৰা মাধুৰ্য বৰগোহাঁই তেওঁৰ ওপৰত তুমি আশীৰ্বাদ কৰা প্ৰহাত মন দিব কাৰণে মাধুৰ্যৰ ওপৰত তুমি ব্লেছিং কৰা যি পৰি আছে প্ৰহাত মন দিব পাৰিব ভালকে তুমি তেনে আশীৰ্বাদ কৰা বন্দিতা বৰগোহাঁই তেখেত তাৰ প্ৰহাত তুমি আশীৰ্বাদ কৰা ভাল জব এটা পাবলৈ তুমি ব্লেছিং কৰা পবিত্ৰ হাজৰিকা প্ৰভু তেওঁ যিটো পিতা বেচু খৰ হৈছে গা প্ৰভু যীশু খ্ৰীষ্টৰ নামত যিমান খৰ বিলাক খজুৱতি বিলাক আঁতৰি যাওক পবিত্ৰ বৰগোহাঁই পবিত্ৰ হাজৰিকা জীৱনৰ পৰা আঁতৰি যাওক খৰ খজুৱতি বিলাক যীশুৰ নামত আঁতৰি যাওক প্ৰভু তুমি আশীৰ্বাদ কৰা বিশ্বাসেৰে তেওঁ নিজৰ সমস্যাটো প্ৰভু তোমাৰ আগত ৰাখিছে তুমি তেওঁক সেই খৰ খজুৱতি বেচুবিলাকৰ পৰা মুক্ত হবলৈ দিয়া সুস্থ হবলৈ দিয়া তেখেতৰ ৱাইফ জোনালী হাজৰিকা দুটি লৰা দেৱজিৎ পলাশ তেওঁলোকৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা ৰবি নেওঁ শৰ্মা ঘৰত পাব শান্তি ফাইনেন্সিয়েল প্ৰব্লেম আৰু পাব দিছো পিতা লোন এটা এপ্লাই কৰিছে কিন্তু ছাকচেছ হোৱা নাই ৰবি নেওঁ শৰ্মাৰ ওপৰত আশীৰ্বাদ কৰা যীশু খ্ৰীষ্টৰ নামত যিমান ঘৰত অশান্তি হোৱাবিলাক ফাইনেন্সিয়েল প্ৰব্লেম কৰাবিলাক লোনৰ ৰাস্তাটো বন্ধ কৰি দিয়া যীশুৰ নামত আঁতৰি যাওক তুমি আশীৰ্বাদ কৰা ৰেণু বৰুৱা তেখেতে দুটি সন্তান পাপু প্ৰাঞ্জল তেওঁলোকৰ ওপৰত প্ৰভু তুমি আশীৰ্বাদ কৰা তেওঁলোকৰ ব্যৱসায় ৰাস্তা খুলি দিয়া ভাল কাম কৰিব পৰাকৈ মাতৃ পিতৃক সন্মান দিব পৰাকৈ তেওঁলোকৰ জীৱনত তুমি কাম কৰা ৰাণা দত্তৰ ওপৰত আশীৰ্বাদ কৰা প্ৰভু তেওঁৰ জীৱনত প্ৰভু তোমাৰ আশীৰ্বাদ আহিব দিয়া নিৰাশ হবলৈ নিদিবা আৰু তেওঁ জব এটা পাবৰ কাৰণে প্ৰভু ভাল কাম এটা পাবৰ কাৰণে তুমি ৰাণা দত্তৰ ওপৰত আশীৰ্বাদ কৰা তেখেতৰ পত্নী তেখেতৰ পৰিয়ালটো তেখেতৰ ওচৰত ঘূৰি আহিব পৰাকৈ তাতো তুমি আশীৰ্বাদ কৰিবা ৰাজ দত্তৰ কাৰণে প্ৰাৰ্থনা কৰো তেখেতৰ মাতৃ শ্ৰীমতী পূৰ্ণিমা দত্ত যি ১০০০ টকা দান আগবঢ়াইছে তেওঁৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা প্ৰভু পূৰ্ণিমা দত্তৰ ওপৰত আশীৰ্বাদ কৰা ভাল স্বাস্থ্য দিয়া বেমাৰ পৰিমাণে দিবা ৰাজ দত্তৰ ওপৰত আশীৰ্বাদ কৰা তেখেতৰ কামবিলাক ছাকচেছ হব পৰাকৈ প্ৰভু তুমি আশীৰ্বাদ কৰা পিতা নতুন নতুন কামবিলাক আহিব পৰাকৈ ৰাস্তা খুলি দিয়া তেখেতৰ পত্নীৰ ওপৰত তুমি আশীৰ্বাদ কৰা জোনালী দত্ত লগতে প্ৰদ্যুম্নৰ ওপৰত তুমি আশীৰ্বাদ কৰা পঢ়ি আছে পঢ়া শুনা ভাল হ'ব কাৰণে যিটো প্ৰভু জেমছ আছে প্ৰভু সৰু এটা কুকুৰ প্ৰভু তাতো তোমাৰ আশীৰ্বাদ থাকিবলৈ দিবা অনিৰ্বাণ তেওঁৰ জীৱনত তুমি কাম কৰা অনিৰ্বাণ শৰ্মা প্ৰভু মই তেওঁৰ কাৰণে প্ৰাৰ্থনা কৰিছো পিতা প্ৰভু তেওঁৰ জীৱনৰ কাৰণে উপযুক্ত জীৱন সংগী প্ৰভু তুমি যোগাই দিবা এনে বিশ্বাস কৰিছো যিগৰাকী কন্যাক প্ৰভু তেওঁ নিজৰ ইচ্ছাৰ দ্বাৰা ভাৱনা কৰিছে যদি প্ৰভু তেওঁ জীৱনৰ কাৰণে উপযুক্ত হয় তুমি ৰাস্তা মুকলি কৰি দিবা এই প্ৰভু তোমাৰ ওচৰত মই নিবেদন কৰিছো যিমান ভাই ভনীসকল আজি এই প্ৰগ্ৰামত জইন কৰিছে তেওঁলোকৰ ওপৰতো প্ৰভু তুমি আশীৰ্বাদ কৰা পিতা যিমান ভাই ভনীসকলে এই প্ৰগ্ৰামত জইন কৰিছে তেওঁলোকৰ প্ৰত্যেকৰ ওপৰত প্ৰভু তোমাৰ অনুগ্ৰহ আশীৰ্বাদ থাকিবলৈ দিবা মই তেওঁলোকৰ হৈ এইখিনি মই তোমাৰ ওচৰত নিবেদন কৰো হালেলুয়া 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 প্ৰভু তোমাৰ অনুগ্ৰহ আশীৰ্বাদ তেওঁলোকৰ ওপৰত থাকিব কাৰণে দিবা হালেলুয়া প্ৰভু মই তোমাৰ ওচৰত নিবেদন কৰিছো এইখিনি সময়ত হালেলুয়া অ প্ৰভু অপৰাজিতা বৈৰাগী এই চিষ্টাৰৰ ওপৰত প্ৰভু তুমি আশীৰ্বাদ কৰা মল্লিকা শৰ্মাৰ ওপৰত তুমি আশীৰ্বাদ কৰা ৰাণা দত্তৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিবা মনোজ ৰাজ ভাইৰ ওপৰত তুমি আশীৰ্বাদ কৰা লক্ষীমাই গগৈ যিগৰাকী জীৱনত প্ৰভু তুমি হাজবেণ্ডৰ জীৱনত ইমান ডাঙৰ কাম কৰিলা এই লক্ষীমাই গগৈৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা হালেলুয়া প্ৰভু তুমি সহায় কৰিবা লগতে প্ৰাৰ্থনা কৰিছো প্ৰভু পিতা যি এইটো অভিদীপ ৰাভা প্ৰভু তেওঁক আশীৰ্বাদ কৰা দীপামণি গগৈ ৰজ্যোতি দাস বনলতা দেৱী তেখেতৰ জীৱনত তুমি কাম কৰা হাজবেণ্ড প্ৰভু বেয়া বস্তু খোৱা ল'ৰা বেয়া বস্তু খোৱাৰ পৰা তুমি এই পৰিয়ালটো ৰক্ষা কৰা শান্তি দিয়া প্ৰীতি খেজুৰী গৰ্ভধাৰণ কৰিব পৰাকৈ তেওঁক আশীৰ্বাদ কৰিবা হাজবেণ্ডৰ প্ৰভু মৰম তেওঁলোকৰ প্ৰতি থাকিবৰ কাৰণে তুমি আশীৰ্বাদ কৰা সীমা দাস তুমি আশীৰ্বাদ কৰি দিয়া বন্তী বৰগোহাঁই বুঢ়া গোহাঁই চেতিয়াৰ ওপৰত আশীৰ্বাদ কৰা নিবেদিতা চমুৱাৰ ওপৰত আশীৰ্বাদ কৰা বাৰ্বি চেতিয়াৰ ওপৰত আশীৰ্বাদ কৰা ৰাজুকান্ত পেগু আৰু লগতে অনিৰ্বাণ শৰ্মা টুনটুন বৰা পৰিস্মিতা নাথ বিজয় লালুং তেওঁলোকৰ প্ৰত্যেকৰ ওপৰত তুমি এইখিনি সময়ত আশীৰ্বাদ কৰা পূৰ্ণিমা ৰাহাং গীতাঞ্জলি শইকীয়া মণিকা মেইন বি ডি তুমি তেওঁলোকৰ ওপৰত আশীৰ্বাদ কৰিবা প্ৰাৰ্থনা কৰো প্ৰভু অল্পনা গগৈ কেতেকী চেতিয়া মনোজ ৰাজ কল্যাণী দিহিঙীয়া আৰু মনালিচা কেৰকেটা লিমজা নাং পৰিস্মিতা চাউথাংলুং লা প্ৰভু দিছো মণিকা মেইনছ দিগন্ত ৰাভা লিপ্তংলা মৃদুল চেতিয়া ৰাজা ৰাজ দত্ত তেওঁলোকৰ ওপৰত তোমাৰ অনুগ্ৰহ আশীৰ্বাদ থাকিবলৈ দিয়া প্ৰাৰ্থনা কৰো প্ৰভু প্ৰতিমা বৰা তেওঁৰ প্ৰগ্ৰামত এটেণ্ড কৰিছে প্ৰভু আজি এইখিনি সময়ত তেওঁৰ ওপৰত আশীৰ্বাদ কৰা অল্পনা ৰাভাৰ ওপৰত আশীৰ্বাদ কৰা তেওঁলোকে ভৱেশ বৰকাকতি ডাঙৰীয়া হাত দুখন যিমান বিষ হৈ আছে বুলি জনাইছে যীশু খ্ৰীষ্ট নামেৰে ভৱেশ বৰকাকতি জীৱনৰ ডাঙৰীয়া জীৱনৰ পৰা স্বয়ং আত্মাবিলাক এৰি দে যিমান হাতৰ বিষ
শরীরত বেমার আছে আনি দিয়া ঘরত অশান্তি আনা যীশু খ্রিস্ট নামেরে তেওঁৰ জীৱনৰ পৰা আঁতৰি যাবলৈ হুকুম দিয়াছো প্ৰভু যীশু নামত সুস্থ হওক প্ৰভু যীশু নামত সুস্থ হওক প্ৰভু যীশু খ্রিস্ট নামত প্ৰভু তুমি আশীর্বাদ কৰি সুস্থতা প্ৰদান কৰা হালেলুয়া প্ৰেজলত প্ৰভু প্ৰাৰ্থনা কৰিছো মিন্টু কলিতাৰ পৰা আশীর্বাদ কৰা সীমা দাস প্ৰভু হালেলুয়া অনুগ্রহ করা প্রভু যীশু সিমি শান্তনু গোহাঁয়ের পদ আশীর্বাদ করা দামারী কমর পদ আশীর্বাদ করা গীতাঞ্জলি শইকীয়া প্রভু রাজু ছেত্রী প্রভু বেমার আছে প্রভু রাজু ছেত্রী ব্রাদার প্রভু কাঠমান্ডুর পর আমাক জয়েন করেছে প্রভু যীশু নামত পাস্টর রাজু ছেত্রী জীবনের পর আঁতরি যাবর কারণে আজ্ঞা দিছো যীশু নামত এরি দে প্রভু তুমি আশীর্বাদ করা সকল বেমার তুমি লওয়া মিনিষ্ট্রির পদ তুমি আশীর্বাদ করা প্রতিমা বড়া পদ আশীর্বাদ করা প্রার্থনা করছো দিব্যা শইকীয়া মা প্রভু বেমার আছে পাইলস বেমার যীশু খ্রিস্ট নামত দিব্যা শইকীয়ার মাতৃ জীবনের পর সাধারণ আত্মা বিলাক এরি দে যেমন পাইলস বেমার বিলাক এরি দে যীশু নামত ভারতী ডেকা পরিয়াল বাধা দিব বিচারা সাধারণ আত্মা বিলাক এরি দে যীশু খ্রিস্ট নামত প্রভু তুমি আশীর্বাদ করা ভারতী ডেকা পরিয়ালটি সুরক্ষা দিবা ভাগ্যলক্ষ্মী নাথ গগৈ প্রভু তেওঁলোকৰ 14 বছর হল প্রভু বিবাহ হওয়া কিন্তু তেওঁলোকৰ সন্তান সন্ততি হওয়া নাই ভাগ্যলক্ষ্মী নাথ আর ত্রিদীপ গগৈ জীবনের পর দুষ্ট আত্মা বিলাক এরি দে যেমন তেওঁলোকৰ জীবনত সন্তান হবলে নিদিয়া পিতৃ মাতৃ হবর কারণে নিদিয়া বাধা দিয়া সাধারণ আত্মা বিলাক এরি দে প্রভু যীশু নামত প্রভু যীশু নামত এই সময় যেমন গর্ভত থাকা দুষ্ট আত্মা বিলাক এরি দে সময় মতে এক বিলাক প্রদর্শ হবর কারণে নিদিয়া সময় মতে যেমন এটু ফার্টিলিটি হব নিদিয়া সাধারণ আত্মা বিলাক এরি দে যেমন বিলাক আজি মাতৃ হবর কারণে বিচারিছে প্রভু প্রত্যেক জীবনত তুমি আশীর্বাদ করা মৃদুল চেতিয়া তেওঁ জীবনত আশীর্বাদ করিবা লগতে প্রভু রাজশ্রী দ্বারা তেওঁ আশীর্বাদ করা অঞ্জু সোনোয়াল পদ আশীর্বাদ করা তেওঁ ছোৱালীজনী পঢ়া শুনাত মন নবহে প্রভু যীশু নামত তুমি আশীর্বাদ করা পিতা যাতে ছোৱালীজনী মন বহে লগতে প্রভু লভ বরগোহাঁই তেওঁ পরিয়ালৰ পদ আশীর্বাদ করা যাতে পরিয়ালটো সুখেৰে শান্তিৰে থাকে তেওঁলোকক আশীর্বাদ করিবা প্রত্যেক জীবনত তুমি কাম করা থ্যাংক ইউ জিজাস থ্যাংক ইউ হলি স্পিৰিট প্রত্যেকক তোমাৰ হাতত মই সমর্পণ কৰিছো তুমি লোৱা গ্ৰহণ কৰা প্রভু আজি এই অনুষ্ঠানত যিমানবিলাক উপস্থিত আছে এই ভিডিওটো যিসকলে প্রভু পিতা ইউটিউবৰ যোগেদি চাই আছে আর তেওঁলোকে প্রার্থনাত ভাগ লৈছে বিশ্বাসেৰে তেওঁলোকে মূৰ দুৱাইছে তুমি তেওঁলোকৰ জীৱনতো একেই আশীর্বাদ কৰিবা গৌৰৱ মহিমা মান মৰ্যাদা তোমাকেই দি এই প্রার্থনা উদ্ধাৰ কৰ্তা প্রভু যীশু খ্রিস্ট নামত জনাইছো আমেন প্ৰেইজ দা লর্ড থ্যাংক ইউ তেল আৰু পানীৰ কাণে কিনে আমাক বিনাই প্রার্থনা কৰিব তো আপোনাকে যেতিয়া তেল আলু পানী কেনে প্ৰাৰ্থনা কৰিম এইটো পানী আপোনালোকে যেতিয়া যাৰ স্কিন ডিজিজ আছে আপুনি সেই স্কিন ডিজিজত আপোনালোকে পানীটো লৈ পেলাই আপুনি যেতিয়া মুখ হাত ধুই লয় তাৰ সেই পানীটো লৈ লওক প্ৰভু যীশুৰ টেষ্টটো মই লগাই আছো ক'বলৈ কিয় মই এনেকুৱা বহুতো আমাৰ ইয়াত লগ কৰিবৰ কাৰণে আহা তেওঁলোকৰ মই এই পানী লগাই পেলাই সুস্থ হোৱাটো দেখিছোঁ তো এজন অৰুণাচলত আছিলে এজন ভনী মই আগতেও কৈছো নেকি তাৰ মুখটোত ইমান মস্ত মস্ত কোলা কোলা আৰু পিম্পলছো নহয় সেইটো পিম্পলছ ক'ব কাৰণে নোৱাৰে একদম পুজৰ এনেকুৱা কোলা কোলা একদম ডপৰা ডৰা আৰু তাই মুখ ধুব কাৰণে নোৱাৰে একদম চকু পানী ওলায় তাই এদিন আমি তাতে প্ৰগ্ৰামৰ কাৰণে গৈছোঁ আমাৰ চেণ্টাৰ আছিলে তাতে চেণ্টাৰত আমি প্ৰগ্ৰামৰ কাৰণে গৈছোঁ তো তাই তাৰ দিনত তাই দেখিছে একদম কান্দি আছে মই ক'লো কি হ'ল চিষ্টাৰ বুলি এনেকুৱাকৈ তাক কিয় হগি আৰু বুলি কৈছোঁ কৈছে মই বোলে মুখটো ধুব নোৱাৰোঁ বুলি একদম বিগ হাত লগাব কাৰণে আৰু ফুলি যায় আৰু এটা জাগা মানে তাৰ হাত দিব কাৰণে নোৱাৰে তাৰপিছত মই এনেকুৱা চালোঁ তো মই কৈছোঁ ঠিক আছে আমাক প্ৰগ্ৰামে আপা জানা অৰ পানী লিটাৰ আনা আহ বুলি কৈছোঁ তেতিয়া যেতিয়া পানী লৈ পেলাই আহিলে আহি পেলাই প্ৰগ্ৰামত পানীটো থলে থোৱাৰ পিছত প্ৰে কৰি দিলোঁ এতিয়া প্ৰগ্ৰাম শেষ হোৱাৰ পিছত আমি পানী আৰু তেওঁলোকে এনে প্ৰাৰ্থনা কৰোঁ যেতিয়া লগৰ তেতিয়া মই ক'লোঁ এই পানীটো তাৰ ৰাতিপুৱাতে মুখ ধুবি মুখ ধুব টাইমত মুখ ধোৱাৰ পিছত আমি এই পানীটো প্ৰভু যীশুৰ টেষ্টটো মই এতিয়া মুখত লগাই আছোঁ বুলি কয় তুমি লগাবা সেইটো কৈ পেলাই গ'লোঁ তাৰপিছত নেক্সট মান্থত যেতিয়া মই গ'লোঁ তাৰ মুখটো ধুনীয়া বোকা ব্ৰাইট হৈ পেলাই আছে তাৰ মইতো মানে তাতে মোক ওচৰত নাই বোলে চিষ্টাৰ ক'লে ৰীণা চিষ্টাৰ চিষ্টাৰ বুলি ক'লে সকলো কি আৰু তো মোক এনেকুৱা কৰিলে তাৰপিছত মই এনেকুৱা কৰিলোঁ মই ইমান মন কৰা নাই আৰু তাৰপিছত আকৌ খোজ দেখা মই ক'লো নাই কিয় হ'ব বিয়া হ'ল কৰা আপ দেখি আপনি পেকীয়া মেৰা যো জম্মু মে যো স্পট থাকে এক পিনে আৰু ইমান ভালকৈ চফা হৈ পেলাই গৈছে আৰু এজনক এইটো হাত পুৰা
কলাকলা স্পট হৈ পলে তেনকৰ গাটুত আছে আৰু মুখৰ জাগা নাই তো এটো লগাই পলে পানীটো বিশ্বাস কৰি পলে তেনকে প্ৰত্যেক দিনাখন মুখটো লগাই পলে এটো কৰা কেনে উঠা কেনে সুস্থ হৈ যায় লগতে মোৰ সোৱালী জনীৰো ডাঙৰ ডাঙৰ উলাইছিলে পিম্পলস এটো লগাই পলে মোৰ ভাগিন সোৱালী ভুটিজা সোৱালী জনীৰো একদম মুখৰ মানে তাইছো মই এদিন চালোতো মুখটো কি হৈছে তাইছে কৈছে পেহি মোক পানী লৈ প্ৰাৰ্থনা কৰি দিয়কচোন মই আপুনি লগোৱা পানীটো মই লগাম বুলি ক'লে আপুনি প্ৰে কৰা পানীটো মই লগাম মোক এক বটল পানী আনিলে পেহি এইটো প্ৰাৰ্থনা কৰি দিয়ক আৰু মই প্ৰাৰ্থনা কৰি পেলাই দিছোঁ আজিলৈকে এটা দাগী তাৰ মুখত নাই নহ'লে তাক মই ক'ম তোৰ মুখটো উখৰা হোৱা ৰ'দ অসমীয়া দিকে ক'লে মানে কি ক'ব এইটো উখৰা হোৱা ৰ'দ বুলি কয় ঠিক সেনেকা ওখ চাপৰ যেনেকা আমাৰ পিচ ৰ'দটো মাজে মাজে গাত খানা থাকে তেনেকা তহঁতৰ চেহেৰাটো হৈ যায় আপোনালোকে বিশ্বাস কৰি পেলাওক এই পানীটো আপুনি পানী নাভাবিব এইটো প্ৰভু যীশুৰ টেষ্টটো মই লগাই আছোঁ আৰু যাৰ পেটৰ প্ৰব্লেম হৈছে পেটৰ বিষ আছে যোন মাহেকীয়া নোহোৱা এই পানীটো আপোনালোকে লৈ পেলাই প্ৰভু যীশু এই পানীটো মই এতিয়া খাই আছোঁ মোৰ গাত যিমান ভোক বেমাৰ আছে আপুনি সুস্থ কৰি দিয়ক কৈ পেলাই আপোনালোকে পানীটো খালী পেটে ৰাতিপুৱা উঠি পেলাই প্ৰে কৰি পেলাই এই পানীটো আপোনালোকে খাব চাব একদম ক্লিয়াৰ হ'ব আৰু ঈশ্বৰে আশীৰ্বাদ কৰিব সুস্থতা দিব আহক মই পাৰ পবিত্ৰ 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 সৰ্বশক্তিমান ঈশ্বৰ যিহোৱা ধন্যবাদ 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 দিছোঁ প্ৰভু আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে আজি সুন্দৰ সময় আপুনি দিলে এই সন্ধিয়া প্ৰগ্ৰাম কৰিব কেনে প্ৰভু আজি বহুত ভাই বনিছিলে যি প্ৰাৰ্থনা ৰিকুৱেষ্ট আপোনাৰ লগত ওচৰত থৈছে আমি বিশ্বাস কৰিছোঁ আপুনি প্ৰাৰ্থনা শুনি পেলাই তেওঁলোকক সুস্থতাটো আপুনি বা তেওঁলোকৰ জীৱনত আপুনি সুখ শান্তি আনন্দ দিয়ে আপুনি ভৰি দিয়ক কিয়নো আপোনাৰ অনুগ্ৰহ হাত যদি তেওঁলোকৰ ওপৰত থাকিব নিশ্চয় তেওঁলোকে আগবাঢ়িব যাওক আগবাঢ়িব পাৰিব আৰু পবিত্ৰ ঈশ্বৰ যদি অশান্তি আছে এই চব অশান্তি চব তেওঁলোকৰ জীৱনৰ পৰা দূৰ কৰি পেলাই শান্তি জীৱন দিয়া আনন্দ দিয়া হাজবেণ্ড ৱাইফৰ ভিতৰত মৰম হ'ব কেনে ল'ৰা ছোৱালী মাতৃ পিতৃৰ বাধ্যতা হ'ব কেনে আপুনি তেওঁলোকক আশীৰ্বাদ কৰি দিব হে পবিত্ৰ ঈশ্বৰ তেওঁলোকে যে আপোনাক বিশ্বাস কৰক প্ৰভু পৰমেশ্বৰ আপুনি যে ঈশ্বৰ হয় একমাত্ৰ আপোনাক কৰি এইবিলাক কোনো ঈশ্বৰ নাইকিয়া হে পবিত্ৰ ঈশ্বৰ আপুনি প্ৰাৰ্থনা শুনাওতা আপুনি উঠাওতা ও হাললুয়া ও ধন্যবাদ দিছো প্ৰভু আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে এমৰ প্ৰাৰ্থনা কৰিছো প্ৰভু ইয়াতে যি ভাই বনিছিলে বিশ্বাস কৰি পেলাই পানী আৰু তেল আপোনাৰ চৰণৰ তলত লৈ পেলাই আহিছে হে পবিত্ৰ ঈশ্বৰ এই চব পৃথিৱীৰ বস্তু এই চব অহুচি হ'ব পাৰে প্ৰভু ইয়াত থকা যিমান দুষ্ট আত্মা পাপ আত্মা অহুচি আত্মা চব বিষ্ণুৰ পৰা এই পানী আৰু তেলৰ পৰা ওলাই দূৰে যা যীশুৰ নামত যীশুৰ নামৰ পৰা ওলাই দূৰা পবিত্ৰ ঈশ্বৰ আপোনাৰ ওচৰত মই নিবেদন কৰিছো আপুনি আহক প্ৰভু আপোনাক যিটো কালবাৰীত আপোনাক চাবুকে দি মাৰা গৈছে আৰু প্ৰভু তাৰ পৰা যিটো পবিত্ৰ তেজ আপুনি আমাৰ কেনে ওলাইছে এই তেজটো টুপত টুপ এই পানী আৰু তেলত পৰিব কেনে দিয়া এই পানীটো তেজত পৰিৱৰ্তন হ'ব কেনে দিয়া এই তেলটো তেজ হ'ব কেনে দিয়া প্ৰভু যেনেকৈ বিশ্বাস কৰি পেলাই পানীটো তেওঁলোকে খাব যিকোনো বেমাৰ আছে সেইটো সুস্থ হ'ব কেনে দিয়া যেতিয়া তেলটো তেওঁলোকক গাত লগাব সকলো বেমাৰৰ পৰা আপুনি তেওঁলোকক আজাদ কৰিব আপুনি আশীৰ্বাদ আপুনি অনুগ্ৰহ কৰক অ পবিত্ৰ ঈশ্বৰ তেওঁলোকে বিশ্বাস কৰি পেলাই তেওঁলোকৰ মূৰত লৈ পেলাই লগাই পেলাই যাব আপুনি তেওঁলোকক সুৰক্ষা দিব আৰু চাৰিওপিনে আপোনাৰ স্বৰ্গদূত পঠাই দিব আপুনি আশীৰ্বাদ ধন্যবাদ দিছো প্ৰভু আপুনি দয়া আৰু কৃপা কৰক মই প্ৰভু এই সন্তান সেৱক মই আপোনাৰ হাতত ঠুদাই দিছো মই নিজকে প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত খুজিছো আমেন প্ৰেছ দ্য লৰ্ড ধন্যবাদ যীশু এতিয়া মই এতিয়া প্ৰাৰ্থনা কৰোঁতে মই দেখিছিলো এটা বগা হাত আহি পেলাই এনেকা দি পেলাই উঠাব কেনে বিচাৰিছে তো এইটো প্ৰভু যীশুৰ হাতটো আপোনালোকক উঠাব কেনে বিচাৰিছে আপোনালোকে হাতটো যেতিয়া বঢ়াই তেতিয়ালৈকে আপোনালোকক টানি পেলাই উঠাব যেনেকা আমি পিটনি পৰি যাওঁ আমি বন কৰি পেলাই উঠিব নোৱাৰা ঈশ্বৰে আপোনালোকক উঠাব কেনে বিচাৰ আপোনাৰ হাতটো ঈশ্বৰৰ ওপৰত দিয়ে তাৰ মিনিং আছে আপোনালোকে বিশ্বাস কৰিব কেনে কৈছে তেতিয়া ঈশ্বৰে আপোনালোকক তুলি দিয়ে থেংক ইউ সুন্দৰ ৰেভেলেশ্যনৰ কাৰণে মই প্ৰভুক ধন্যবাদ দিওঁ বহুত ডাঙৰ মিনিং আছে আপোনালৈ হাত আগবঢ়াই দিছে আৰু সেই হাতত ধৰিবৰ কাৰণে কৈছে অৰ্থাৎ বিশ্বাস কৰিবৰ কাৰণে কৈছে যেতিয়া আপোনালোকে বিশ্বাস কৰিব লগে লগে আপোনালোকৰ সমস্যাৰ পৰা আপোনালোকে মুক্তি হ'ব আমি সেইকাৰণে এই সপ্তাহত যি শুকুৰবাৰে সন্ধিয়া উপস্থিত হওঁ যাতে আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰিব পাৰোঁ আৰু
আপোনালোকে যে নিজেও প্ৰাৰ্থনা কৰিব পাৰে, আপোনালোকৰ যেন বিশ্বাস ঈশ্বৰৰ ওপৰত হয় আৰু লগতে যি সমস্যাবিলাকত ভুগি আছে তাৰ পৰা যেন ওলাই আহিব পাৰে।